Hello everyone, welcome to another lecture of Quick Revision Series. Azir lecture to ami Sustainable Management or jitu chapter tomorrow exam ahi ase hetu moi one shot cover kori dim. Enough hobo etu sale enough hobo because jiman khini notes included ase gute khini ebar jodi tomaloke next copy likhi sai lo ebar hoi jabo yatke aru beshi koibo na lage thik ase egita mo gute khini lua ase moi quick ke potapot bujai dim beshi time nolo. Okay. So natural resources of মই start কৰো management of কি তোমালোকৰ চেপ্টাৰটো management of natural resource বুলি কে আছে আগৰ বুকত এটো sustainable management বুলি কে আছে ঠিক আছে সো হেতুৱে কথা স্টাৰ্ট কৰো মই তো টোটাল স্লাইড মই অলমোস্ট 20 টা মান আছে ঠিক আছে ওকে এইটা মই গুটেখিনি ইয়াত আজিৰ লেকচাৰত কভাৰ কৰি দিম ঠিক আছে গুটেখিনি আছে মানে একো ইয়াত মিছ মাৰা নাই তাৰপিছত তোমালোকে এবাৰ খালি হেৰি কৰিবা চেপ্টাৰটো পঢ়ি ল'বা নিজে ঠিক আছে তাৰপিছতে বাকি কোৱেশ্চন প্ৰেক্টিছটো নিজে কৰিবই লাগিব এমসিকিউ হওক বা এক্সাৰসাইজ কোৱেশ্চনছখিনি নিজে নিজে চাই যাবা ঠিক আছে ওকে সো এনিথিং ইন এ এনভাইৰনমেণ্ট হুইচ কেন বি ইউজড ইজ কল্ড এ হোৱাট নেচাৰ ৰিচোৰ্চ আমাৰ নেচাৰত যিখিনি যিমান বস্তু প্ৰেজেণ্ট আছে সেই বুলি সব নহয় যোনবিলাক আমি ইউজ কৰিব পাৰোঁ সেই ইউজ কৰিব পৰাটোকহে আমি কি বুলি কওঁ নেচাৰেল ৰিচোৰ্চ বুলি কওঁ ঠিক আছে So nature resources include total nature environment that support human life and contribute to the production of necessities and comfort to mankind. So nature resources are the components, এটা component হ'ব লাগিব ঠিক আছে components of atmosphere are the components of atmosphere, hydrosphere and lithosphere. Okay. ঠিক আছে আমি নেচাৰ ৰিচোৰ্চ মানে সিম্পল কি বুজি পাইছোঁ যে যোনবিলাক বস্তু নেচাৰত প্ৰেজেণ্ট থাকে আৰু যোনটো আমাৰ কাৰণে ইউজফুল হয় বা আমাৰ কাৰণে কিবা এটা কৰিছে ঠিক আছে ওকে যেনেকৈ ৱাটাৰ হৈ গ'ল ছইল হৈ গ'ল এয়াৰ হৈ গ'ল আমাৰ বেনিফিট নহয় জানো সেইবিলাকত তো সেইটো হৈ গ'ল কি নেচাৰত পোৱা এনেকুৱা এটা ৰিচোৰ্চ যোনটো আমাৰ কাৰণে ইউজফুল হয় ঠিক আছে চ' দেয়াৰ ডিফাৰেণ্ট টাইপছ অফ নেচাৰ ৰিচোৰ্চেছ কেইবাটাও নেচাৰ ৰিচোৰ্চৰ টাইপছ আছে এইবিলাক আমি ক্লাছ 9ত পঢ়া বস্তু হয় ইয়াত আমি ইণ্ট্ৰডিউচ কেলে কৰিছোঁ বিকজ ইয়াৰ ওপৰতে আমি ইউজেছখিনি চাম ঠিক আছে আৰু ইয়াক আমি কেনেকৈ হাৰ্ম কৰি আছোঁ এইখিনি বস্তু ঠিক আছে চ' অন দ্য বেচিছ অফ এবাণ্ডেঞ্চ এণ্ড এভেইলেবিলিটি মানে চোৱা দুটা তিনিটামান বস্তু আছে ফৰ এক্সাম্পল এইটো এটা বস্তু এইটো এটা হ'ব পাৰে এইটো বহুত কম এমাউণ্টত আছে ফৰ এক্সাম্পল গোল্ডত আমাৰ নেচাৰ বহুত কমকৈ আছে ঠিক আছে ডায়মণ্ড বহুত কমকৈ আছে তো এইবিলাক বস্তু কি হয় একদম লিমিটেড হয় ঠিক আছে বাট কিছুমান বস্তু এনেকুৱা আছে বহুত বেছি আছে যেনেকৈ এয়াৰ হৈ গ'ল ৱাটাৰ হৈ গ'ল বহুত বেছি আছে ঠিক আছে তো সেইবিলাক আমি তেনেকৈ মানে এবাণ্ডেঞ্চৰ আৰু এভেইলেবিলিটি ঠিক আছে ইজিলি এক্সেচিবল মানে পাওঁ নে নাপাওঁ বস্তুটো আমি বিচাৰি তো সেইটোৰ ওপৰত বেছ কৰি পিনে আমি নেচাৰ ৰিচোৰ্চটো আমি দুটা টাইপছত ভাগ কৰিছোঁ ঠিক আছে এটা আছে তোমাৰ ইনএক্সহষ্টিবল আৰু এটা আছে এক্সহষ্টিবল ঠিক আছে ইয়াৰ ওপৰত থাকি গ'ল এইটো সো দুটা টাইপত ভাগ কৰা হৈছে নেচাৰ ৰিচোৰ্চটো এটা হৈ গ'ল ইনএক্সহষ্টিবল আৰু এটা আছে হৈ গ'ল এক্সহষ্টিবল ঠিক আছে সো ইনএক্সহষ্টিবল ৰিচোৰ্চ কোনবিলাক ৰিচোৰ্চেছ হয় দিজ আৰ ইন প্লেণ্টি এণ্ড কেনট বি এক্সহষ্টেড বাই মেন কনজাম্পশ্যন মানে এই ধৰি লোৱা বতাহ এয়াৰ চেণ্ড ক্লে এইবিলাক কি হয় ইমানে বেছি আছে আমি যদিও মানে যিমান ইউজ নকৰোঁ লাগিলে সেইটো কেতিয়াও খতম নহয় মানে তো দুটা টাইপৰ ৰিচোৰ্চ আছে এটা আছে ইনএক্সহষ্টিবল যোনটো পটককৈ খতম নহয় আৰু এটা আছে এক্সহষ্টিবল যোনটো লিমিটেড আছে আৰু সেইটো আমি বেছিকৈ ইউজ কৰিলে খতম হৈ যাব ঠিক আছে তো ইনএক্সহষ্টিবল ৰিচোৰ্চটোৰ কথা তেতিয়াহ'লে ইমান চিন্তা নাই আমাৰ ঠিক আছে যে মানে খতম হৈ যোৱা টেনশ্যনটো এটলিষ্ট নাই মানে কিন্তু এক্সহষ্টিবল ৰিচোৰ্চটোৰ কথা আমি অলপ হ'লেও ভাবিব লাগিব হয় নে নহয় বিকজ এইটো লিমিটেড আছে এণ্ড কেন গেট এক্সহষ্টেড অভাৰ এ পিৰিয়ড অফ টাইম যেনেকৈ ধৰি লোৱা কোল হৈ গ'ল পেট্ৰলিয়াম হৈ গ'ল এইবিলাক কি হ'ল দিনে দিনে দামবিলাক কেলৈ বাঢ়ি গৈ আছে বিকজ এইটো এক্সহষ্টিবল হয় মানে ইউজ কৰিলে খতম হৈ যায় এইটো ঠিক আছে বাট নেচাৰতে পোৱা যায় অ'কে তো দুটাৰ মাজত ডিফাৰেঞ্চটো বুজি পালা নেক্সট আহি গ'ল তোমাৰ তো এই নেচাৰ ৰিচোৰ্চেছখিনি আমি কেনেকৈ মেনেজ কৰিম মানে তো মেনেজমেণ্ট অফ নেচাৰ ৰিচোৰ্চৰ ওপৰত টপিক এটাৰ ওপৰত তোমালোকৰ বুকত দিয়া আছে ঠিক আছে Okay, so management of natural resources, a system of controlling the use of nature resource in such a way as to avoid their wastage and to use them in most effective way is called management of nature resources. So what is management of nature resources? Nature resources আমি manage কৰি চলা ইয়াৰ মিনিংটো কি মানে ঠিক আছে তেনেকৈ টাইপৰ যদি কুৱেশ্যন সোধে তো আমি নেচাৰ ৰিচোৰ্চেছটো এনেকুৱাকৈ ইউজ কৰিব লাগে যাতে একেবাৰে ৱেষ্ট নহয় ঠিক আছে টু এভইড দেয়াৰ ৱেষ্টেজ ঠিক আছে আমি যাতে ৱেষ্ট নকৰোঁ আৰু ইমানেই ইফেক্টিভকৈ মানে ইউজ কৰাৰ কথা পাতি আছোঁ আমি ঠিক আছে যাতে মানে আমাৰ কাৰণেও জোৰে আমাৰ ফিউচাৰ জেনেৰেশ্যনৰ কাৰণেও জোৰে বস্তুটো এনেই ৱেষ্ট কৰিব নালাগে মানে সেইটো ওপৰত আছে ঠিক আছে অ'কে তো আমি কেনেকৈ মেনেজ কৰিম সেইটো আমি চাম ঠিক আছে বাট তাতকৈ আগত এটা কুৱেশ্যন কি আমি মেনেজ কৰিবইনো কেলৈ লাগে ঠিক আছে আমি মেনেজ কেলৈ কৰিব ইয়াৰ আগত মই এটা লেকচাৰ দিছিলোঁ য'ত মই NCERT ৰিডিং কৰি পিনি বুজাইছিলোঁ তাতো মই ছেইম কথাই কৈ আছিলোঁ সেইখিনি আজি মই পইণ্ট ৱাইজকৈ আছে ঠিক আছে মই ভাবিছোঁ যে এইটো বেছি ইফেক্টিভ হ'ব তোমালোকৰ NCERT ৰিডিঙতকৈ ঠিক আছে So question আহিব যে why do we need to manage our nature resources আমি nature resourcesখিনি কেলৈ মেনেজ কৰিব লাগে ইয়াৰ ভিতৰতো nature resource কোনটো গম পাইছা না যোনটো এক্সহষ্টিবল হয় সেইটোতো মানে মেনেজ কৰিবই লাগে ঠিক আছে এক্সহষ্টিবল যোনটো মানে খতম হৈ যোৱা চান্স পূৰা আছে ঠিক আছে যোনটো মানে লিমিটেডত আছে তো আমি কেলৈ মেনেজ কৰিব লাগে
বিকজ দ্য ৰিচোৰ্চেছ অফ দ্য আৰ্থ আৰ লিমিটেড। সেইটো মই এনচাৰ ৰিডিংটোতো মই বুজাই দিছিলোঁ। ৰিচোৰ্চেছখিনি কেনেকৈ আছে, লিমিটেড আছে। বিকজ আমি এক্সজষ্টিবল ৰিচোৰ্চেছখিনি কথা পাতি আছোঁ, ঠিক আছে। চ' বিকজ অফ দ্য ৰেপিড ইনক্ৰিজ ইন হিউমেন পপুলেশ্যন দ্য ডিমাণ্ড ফৰ ৰিচোৰ্চেছ ইজ ইনক্ৰিজিং ডে বাই ডে। আমি ডে বাই ডে আমাৰ পপুলেশ্যন বাঢ়ি বাঢ়ি গৈ আছে, সেইকাৰণে ৰিচোৰ্চেছৰ ওপৰত ডিমাণ্ডো আমাৰ বাঢ়ি বাঢ়ি গৈ আছে, মানে বহুত বেছি কনজিউম হ'বলৈ ধৰিছে। আৰু সেইটো কাৰণে কি হৈছে, লিমিটেড থকাৰ কাৰণে আমি ইয়াক মেনেজ কৰিবলৈ শিকিব লাগিব মানে এতিয়াৰ পৰাই। ত' দ্য প্ৰপাৰ মেনেজমেণ্ট কেন এনচিয়ৰ ডেট দ্য নেচাৰেল ৰিচোৰ্চ আৰ ইউজ জুডিচিয়াছলি চ' ডেট দে ফুলফিল দ্য নিডছ অফ প্ৰেজেণ্ট জেনেৰেশ্যন এণ্ড অলছ' লাষ্ট ফৰ দ্য জেনেৰেশ্যন টু কাম। মানে আমাৰ কাৰণেও যাতে ধুনীয়াকৈ ইউজত আহি যায় আৰু আমাৰ পিছপিনে যিটো জেনেৰেশ্যন আহি আছে তাহাঁতিও যাতে ইউজ কৰিব পাৰে, সেইটো হৈ গ'ল ফাৰ্ষ্ট পইণ্ট, ঠিক আছে। লিমিটেড আছে কাৰণে আমি মেনেজ কৰিব লাগে। নেক্সট পইণ্ট ইজ দ্য প্ৰপাৰ মেনেজমেণ্ট অফ নেচাৰেল ৰিচোৰ্চ টেক্স ইন টু কনচিডাৰেশ্যন লং টাৰ্ম পাৰ্চপেক্টিভ। মানে অলপ এইটোৱে এই পইণ্টটোৰ নিচিনাই হৈ গ'ল বস্তুটো, যে নেক্সট জেনেৰেশ্যনৰ কথা ভবাটো কথা যে ক'লোঁ যে দ্য লং টাৰ্ম পাৰ্চপেক্টিভৰ কাৰণে আমি ৰাখিবলৈও চিন্তা কৰিব লাগে মানে, ঠিক আছে। এণ্ড প্ৰিভেণ্ট দ্য এক্সপ্লইটেশ্যন টু হিল ফৰ শ্বৰ্ট টাৰ্ম গেইনছ। আমি মানে কালি পৰহিৰ গেইন এটাৰ কাৰণে বা লোভত গ্ৰিডিনেছত আমি যাতে এতিয়াই খতম কৰি নেপেলাওঁ, নেক্সট জেনেৰেশ্যনৰ কাৰণে যাতে ৰাখোঁ, ঠিক আছে। এইটো এটা পইণ্ট লিখিব পাৰা। থাৰ্ড পইণ্ট হৈ গ'ল তোমাৰ দ্য প্ৰপাৰ মেনেজমেণ্ট কেন এনচিয়ৰ ইকুইটেবল ডিষ্ট্ৰিবিউশ্যন। এইটো বহুত ইম্পৰ্টেণ্ট পইণ্ট হয়, ইকুইটেবল মানে চবেই যাতে ইকুৱেলি ডিষ্ট্ৰিবিউটেড পাওঁ, ঠিক আছে। চবেই যাতে ইকুৱেলি পাওঁ। ফৰ এক্সাম্পল ইয়াত ফ্ৰুটছৰ প্লেণ্ট এটা আছে, ইয়াত ছাপ'জ 5 মেংগ'জ লাগি আছে, ঠিক আছে। সেই 5টা মেংগ' যদি তুমি অকলে খাই দিয়া, বাকী তোমাৰ লগৰ 4জন যিজন আছে সিহঁতি মেংগ'টো পাব জানো, নাপাব। চ' এইটো কি কৰিব লাগে, আমি ওচৰত গৈ চাব লাগিব যে আমাৰ ওচৰ পাছত আৰু মানুহ আছে নেকি কোনোবা খাবলগীয়া। যদি আছে দেন বিকজ নেচাৰৰ ওপৰত আমাৰ চবৰে ইকুৱেলি ৰাইট আছে, ঠিক আছে। তো 5টা মেংগ' আমি চবেই সমানে এটা এটা ভাগ কৰি খাব লাগিব। এনেকুৱা নহয় যে এটা খালোঁ বাকীটা পকেটত সোমাই দিলোঁ, এনেকুৱা নহয়। আমি ওচৰৰ পৰা চাব লাগিব আৰু ইকুৱেল ডিষ্ট্ৰিবিউট কৰিব লাগিব, ঠিক আছে। সেইটোৱে মানে ইনডাইৰেক্টলি কৈছে যে এতিয়া ফৰ এক্সাম্পল ক'ৰবাত কয়লা পোৱা জেগা আছে, তাত মাইনিং কৰিছে, এতিয়া কাৰোবাৰ ওচৰত বেছি পইচা আছে, একেচাতে গোটেই কয়লাখিনি মাইনিং কৰি উলিয়াই আনিলে, ঠিক আছে। তো এইটো ক'ৰবাত নহয় ক'ৰবাত ইউজ হৈ গ'ল, নেক্সট জেনেৰেশ্যনৰ কাৰণে সেইখিনি কয়লাটো এতিয়া নাপাব ন। তো সেইটো কথা মানে, ঠিক আছে। তো ইকুইটেবল ডিষ্ট্ৰিবিউশ্যনৰ কাৰণে আমি প্ৰপাৰ মেনেজমেণ্টত চলিব লাগে, মানে ৱেষ্ট কৰিব নালাগে, যিমানটো লাগে সিমানটো ইউজ কৰিব লাগে, ডেটছ ইট। চ' ডেট অল দ্য পিপল কেন বেনিফিট ফ্ৰম দ্য ডেভেলপমেণ্ট অফ দিজ ৰিচোৰ্চেছ। মানে সেইটোৱে অল পিপলৰ কথা কৈছে নহয়, চব মানুহে যাতে আমি বেনিফিটটো পাব পাৰোঁ। দ্য প্ৰপাৰ মেনেজমেণ্ট উইল টেক ইন টু কনচিডাৰেশ্যন দ্য ডেমেজ কজ টু এনভাইৰমেণ্ট ডিউৰিং দ্য এক্সট্ৰেকশ্যন অৰ ইউজ। এতিয়া চোৱা, এই কয়লাটোকে যদি আমি অলপ অলপকৈ যদি উলিয়াওঁ, আমাৰ এনভাইৰমেণ্টত একো ডেমেজ নহয়, ঠিক আছে। বাট একেচাতে যেতিয়া উলিয়াই ল'ম নহয়, তেতিয়া এনভাইৰমেণ্টত কিছুমান ডেমেজ হ'ব, যেনেকৈ পলিউশ্যনৰ কথা আহি গ'ল, ঠিক আছে। পলিউশ্যন হ'ব বিকজ বহুত মেচিন ইউজ হ'ব, সেইটো সময়ত বহুত ফিউল কনজিউম হ'ব, বহুত কথা আহি যায় নহয়। তো সেইটোৱে কথা যে একেলগত যদি আমি কামটো কৰিবলৈ যাওঁ, তেতিয়া বহুত ডেমেজ আমাৰ এনভাইৰমেণ্টত হ'ব, আৰু সেই এনভাইৰমেণ্টৰ ডেমেজটোৰ পৰা বচাবলৈও আমি প্ৰপাৰ মেনেজমেণ্ট ফ'ল' কৰিব লাগে, ঠিক আছে, টু মিনিমাইজ দিছ ডেমেজ, সেইটোৱে কৈছে। অ'কে, চ' নেক্সট পইণ্ট ইয়ালৈকে হৈ গ'ল। এতিয়া আমি কনজাৰ্ভেশ্যন অফ নেচাৰ ৰিচোৰ্চৰ ওপৰত পঢ়ি আছিলোঁ, হয়নে নহয়? কেলৈ কনজাৰ্ভ কৰিব লাগে আমি সেইটো পঢ়িলোঁ। এতিয়া আমি ৱাইল্ড লাইফটোৰ ওপৰত পঢ়োঁ আহা, মানে ৱাইল্ড লাইফটো কনজাৰ্ভ আমি কৰাটোৰ ওপৰত পঢ়োঁ মানে, ঠিক আছে। চ' ইট ইজ ভেৰি ইম্পৰ্টেণ্ট টু কনজাৰ্ভ ৱাইল্ড লাইফ টু মেইনটেইন দ্য ইক'লজিকেল বেলেঞ্চ। আমাৰ গোটেই আৰ্থত এটা ইক'লজি আছে, ঠিক আছে, ইক'লজিকেল বেলেঞ্চ এটা আছে, ঠিক আছে। ফৰ এক্সাম্পল ফ্ৰগে ইনচেক্ট খাব, ঠিক আছে, ইনচেক্টক ফ্ৰগে খাব, ফ্ৰগক স্নেকে খাব, আকৌ স্নেকক ইগলে খাব। তো ইয়াৰ মাজত যদি কিবা এটা ফুড চেইন যদি ব্ৰেকডাউন হৈ যায়, গোটেই ইক'লজিটো খেলি মেলি হৈ যাব। তেনেকৈ ছইলৰ ওপৰত ডিপেণ্ডেণ্ট আছে গোটেই প্লেণ্টছখিনি, ছইলটো যদি বেয়া হৈ যায় প্লেণ্ট বেয়া হ'ব, প্লেণ্টৰ ওপৰত ডিপেণ্ডেণ্ট আছে গোটেই আমাৰ এনিমেলখিনি, ঠিক আছে। এনিমেলৰ ওপৰত আমি ডিপেণ্ডেণ্ট আছোঁ বা আমি গছৰ ওপৰতো ডিপেণ্ডেণ্ট আছোঁ, তো আমাকো হাৰ্ম হ'ব। চ' তেনেকৈ ইনডাইৰেক্টলি ডাইৰেক্টলি গোটেই ইক'লজিটো এটা মেইনটেইন হৈ থাকে, ঠিক আছে। ইক'লজিটো যদি আমি ব্ৰেকডাউন কৰি দিওঁ, সেইটো তোমাৰ ৰিভেট পপাৰ হাইপ'থেচিছ নামৰ হাইপ'থেচিছ এটা আছে, তাত মানে গোটেই এৰোপ্লেনটোৰ ওপৰত মানে ডেছক্ৰাইব কৰি পিনি এটা হাইপ'থেচিছ এটা দিয়া আছে, ঠিক আছে। তাতো সেই ইক'লজি বেলেঞ্চটোৰ ওপৰত কথা পাতে যে ফৰ এক্সাম্পল ইয়াত সৰু সৰু নট দুটা আছে, ঠিক আছে, এনেকৈ নট দুটা আছে। তো আমি ভাবোঁ যে কিনো হ'ব যদি মস্কিটোৰ গোটেই স্পিচিছটো নাইকিয়া হৈ যায়, কিনো হ'ব যদি গোটেই টাইগাৰটো মৰি থাকে, ঠিক আছে। কিন্তু তাত ধুনীয়াকৈ এক্সপ্লেইন কৰিলে যে এনেকৈ ডাইৰেক্টটো এফেক্ট নহয়, বাট ধৰি লোৱা এৰোপ্লেনখনৰ তুমি এটা নট এদিনত উলিয়াই আনিলা, ঠিক আছে। সদায় ট্ৰেভেল কৰিব গ'লা, এটা নট তুমি উলিয়ালা, নেক্সট দিনাখন গ'লা আৰু এটা নট উলিয়াই আনিলা। ইভেঞ্চুৱেলি কি হ'ব, ষ্টাৰ্টিঙত মে বি এৰোপ্লেনখন একো এফেক্টেই নহ'ব, বিকজ এটা নট উলিয়ালেনো কি এফেক্ট হ'ব, ঠিক আছে। বাট যোনদিনাখন গোটেইকেইটা এৰ খাই যাব, গোটেই উইংটো ইয়াৰ পৰা এৰ খাই যাব, হয়নে নহয়? আৰু গোটেই উইংটো এৰ খালে গোটেই এৰোপ্লেনখন উৰিব নোৱাৰা হৈ যাব আৰু ডেমেজ হৈ যাব। চ' ডেটছ হাউ ইক'লজি ৱৰ্কছ মানে, ঠিক আছে। ইক'লজিকেল বেলেঞ্চটো তেনেকৈ মেইনটেইন থাকিবই লাগে।
সৰু সৰু এটা স্পিচিছৰ বহুত ডাঙৰ ডাঙৰ ৰোল আছে মানে ইক'লজিত চ' সেইটো কাৰণে আমি মানে সেইটো কনজাৰ্ভ কৰিব লাগে বুলি কৈছে টু প্ৰিজাৰ্ভ দ্য জিন পুল মানে এটা জেনেটিক্স থাকে ন এটা পাৰ্টিকুলাৰ ফৰ এক্সাম্পল এইটো তোমালোকে জিন পুলটো ইমান ভালকৈ বুজি নাপাবা এতিয়া তোমালোকে মনত ৰাখিবা যে জিন পুলটো প্ৰিজাৰ্ভ কৰিব লাগে মানে আমাৰ জিনৰ যিখিনি ক'ডিংছ আছে ন সেই ক'ডিংখিনি আমি প্ৰিজাৰ্ভ কৰিব লাগে ছাম অফ দ্য মেজাৰ্ছ অৰ ষ্টেপছ টু বি টেকেন ফৰ দ্য কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ সেই মেজাৰ্ছখিনি আমি ইয়াত পঢ়ি লওঁ ঠিক আছে আমাৰ কাৰণ আল্টিমেটলি কি আহিব হোৱাট আৰ দ্য মেথডছবিলাকে আহিব যে আমি ৱাইল্ড লাইফ কেনেকৈ কনজাৰ্ভ কৰোঁ আমি বিকজ এটা এক্সামৰ পাৰ্পজত পঢ়ি আছোঁ এক্সামত কি লিখিম ঠিক আছে যদি আহিছে যে ৱাইল্ড লাইফ আমি কেনেকৈ কনজাৰ্ভ কৰোঁ অ'কে চ' ফাৰ্ষ্ট এটা হৈ গ'ল তোমাৰ ল বনাব লাগে মানে আমি যেনেকৈ এতিয়া টাইগাৰটোৰ মাজত এতিয়া মৰাৰ ওপৰত কিমান ডাঙৰ এটা ল আছে এলিফেণ্টটো মাৰিব নোৱাৰা তুমি ল আছে হয়নে নহয় চ' ল শ্বুড বি এতিয়া হৰিণা মাৰিব নোৱাৰা তাৰ ওপৰতো ল আছে চ' ল শ্বুড বি মেড ল বনাব লাগিব টু ইম্প'জ এ টোটেল বেন অন দ্য প'চিং বা কিলিং ঠিক আছে প'চিং মানে কিল কৰা তো অৰ কেপচাৰিং অফ এনি এনিমেল অৰ বাৰ্ড বিলংগিং টু এন এনডেঞ্জাৰ্ড স্পিচিছ এতিয়া এনডেঞ্জাৰ্ডবিলাক কোনবিলাক যোনবিলাক মানে একদম শেষ হ'বলৈ হৈছে মানে ঠিক আছে সিহঁতি মানে অলপ আৰু দুটামান যদি মাৰি পেলোৱা সিহঁতি খতম হৈ যাব মানে তো তেনেকুৱা টাইপৰ যিবিলাক এনডেঞ্জাৰ্ড স্পিচিছ থাকে তাহাঁতৰ প্ৰতি কি কৰা হয় ল বনোৱা হয় যাতে তাহাঁতক মাৰিব নোৱাৰোঁ মানে ঠিক আছে তাৰপিছত আহি গ'ল তোমাৰ এটা নেচাৰেল habitat of wild animal and birds should be preserved by establishing national park মানে wild animals যিবিলাক আছে বা বাৰ্ডছ যিবিলাক আছে যাক আমি প্ৰিজাৰ্ভ কৰিব বিচাৰিছোঁ তো সেই জেগাকণত আমি কি কৰিব পাৰোঁ নেশ্যনেল পাৰ্ক বনাই দিব পাৰোঁ বা চেংচুৰিজ বনাই দিব পাৰোঁ থ্ৰু আউট দ্য কাণ্ট্ৰি ঠিক আছে গোটেই আমি কাণ্ট্ৰিত কি কৰিব পাৰোঁ নেশ্যনেল পাৰ্ক আৰু চেংচুৰিজ বনাই দিব পাৰোঁ যেনেকৈ কাজিৰঙা নেশ্যনেল পাৰ্ক ঠিক আছে তো তেনেকৈ মানে আমি চেংচুৰিজ বনাই দিব পাৰোঁ যাতে আমি তাত সেইটো মানে এৰিয়াটোৱে যাতে এনিমেলৰ কাৰণে হৈ পৰে মানে গোটেই বস্তুখন ঠিক আছে থাৰ্ড পইণ্ট ইজ দ্য গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্ট কানেক্টেড উইথ দ্য কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ শ্বুড কণ্ডাক্ট এ পিৰিয়ডিক ছাৰ্ভে ইন অল দ্য ফৰেষ্ট মাজে মাজে গভৰ্ণমেণ্টে কি কৰি থাকিব পাৰে ছাৰ্ভে কৰি থাকিব লাগে মানে ফৰেষ্টবিলাকত গৈ টু হেভ নলেজ অফ দ্য পপুলেশ্যন অফ অল স্পিচিছ অফ ৱাইল্ড এণ্ড বাৰ্ডছ যাতে আমি সেই ফৰেষ্টটোত কিমান কোনটো এনিমেল কোনটো স্পিচিছৰ কিমান পপুলেশ্যন আছে আমি জানি থাকিব পাৰোঁ কোনোবা এটা যদি পপুলেশ্যন যদি কমিছে কেলৈ কমিছে তাৰ ওপৰত যাতে আমি মেজাৰ ল'ব পাৰোঁ ঠিক আছে মানে আল্টিমেটলি কি হিচাপ কাউণ্টটো ৰাখিবলৈ কৈছে যে কোনটো স্পিচিছ কিমান পপুলেশ্যনত আছে যদি কোনোবা এটা স্পিচিছ কমি গৈছে তাৰ কাৰণে আমি যাতে মেজাৰ ল'ব পাৰোঁ মানে নাই এইটো কাৰণে আমি সাৱধান হ'ব লাগে এই স্পিচিছটো নাইকিয়া হ'বলৈ গৈ আছে তো ইয়াক আমি বচাব লাগে এনেকুৱা টাইপৰ মানে মেজাৰমেণ্ট তেতিয়াহে ল'ব পাৰিম যেতিয়া গভৰ্ণমেণ্টে ছাৰ্ভে কৰি থাকিব হয়নে নহয় এইবিলাকতো আমি পাব্লিকেতো কৰি নাথাকোঁ হয়নে নহয় ঠিক আছে স্পেচিয়েল এটেনশ্যন শ্বুড বি পেইড টু দ্য কনজাৰ্ভেশ্যন অফ এনডেঞ্জাৰ্ড স্পিচিছ যোনবিলাক স্পিচিছ শেষ হ'বলৈ হৈছে তাহাঁতৰ কাৰণে আমি স্পেচিয়েল এটেনশ্যন বেলেগকৈ আমি ফ'কাছ কৰিব লাগে ঠিক আছে অ'কে টু প্ৰিভেণ্ট এক্সটিংশ্যন অল টুগেডাৰ যাতে ইহঁতি নাইকিয়া হৈ নাযায় মানে দ্য আনঅথৰাইজড কাটিং অফ বা ফেলিং অফ ফৰেষ্ট ট্ৰিজ ফৰ টিম্বাৰ ট্ৰেড মানে এইবিলাক যে কাঠৰ বিজনেছ কৰে এইবিলাক হয়নে নহয় কাঠৰ টুকুৰাবিলাক এইবিলাক বিচনা বনাবলৈ বা কিবা এইবিলাক বিজনেছ নকৰে জানো কুণ্ডাবিলাক মিলবিলাক থাকে যে এণ্ড ফিউল উড জ্বলাবলৈ ইউজ কৰে ষ্টপ ইমিডিয়েটলি এইবিলাক মানে গছ কটাটো মানে লগালগ ইমিডিয়েটলি ষ্টপ এতিয়া জানাই তোমালোকে যে মিল চলোৱাবিলাক এতিয়া ইলিগেল নহয় জানো মিল চলোৱা বা মানে প্ৰপাৰ লাইচেঞ্চ নথকাকৈ মানে বহুত পিছত মানে পাৰ্মিট কৰে বা এইটো নিদিয়ে মানে ইলিগেল মানে এতিয়া মানে গছ কাটি পিনি তোমাৰ কাঠৰ বিজনেছ কৰাটো ঠিক আছে চ' সেইটোৰ ওপৰত ল এতিয়া আহি গ'ল মানে বৰ্তমান চ' এইকেইটা হৈ গ'ল পইণ্টছ এইকেইটা আমি ইউজ কৰি কি কৰিব পাৰোঁ ৱাইল্ড লাইফ কনজাৰ্ভ কৰিব পাৰোঁ ইয়াৰ পৰা স্পেচিয়েল তিনিটামান পইণ্টছ তোমালোকে মনত ৰাখি ল'লে হ'ল মইতো মোৰ ডিউটি হয় গোটেইখিনি বুজোৱা সেইকাৰণে বুজাই দিছোঁ বুকত যিমান আছে বাকী তোমালোকে ইয়াৰ পৰা নিজৰ চইচত তিনিটামান মেমৰাইজ কৰি যাব পাৰা ঠিক আছে অ'কে ভাল লাগিছে যদি গোটেইকেইটা কৰি যাব পাৰা বিকজ বুজাইতো দিলোৱে ঠিক আছে অ'কে তাৰপিছত কনজাৰ্ভেশ্যন অফ ৱাইল্ড লাইফ হৈ গ'ল নহয় জানো তো এতিয়া ফৰেষ্ট এণ্ড ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন আৰু অলপ ডিছকাছ কৰি লওঁ ফৰেষ্ট আৰু বায়'ডাইভাৰ্চিটি হটস্পট ইয়াৰ মিনিং কি চোৱা বায়'ডাইভাৰ্চিটি মানে কি ডিফাৰেণ্ট টাইপছ অফ স্পিচিছ এটা জেগাত ঠিক আছে প্ৰেজেণ্ট থকা যেনেকৈ এতিয়া বহুত ধৰণৰ এনিমেলছ প্ৰেজেণ্ট আছে হয়নে নহয় চৰাই চিৰিকটি বহুত টাইপৰ এনিমেলছ বহুত টাইপৰ গছ গছনি কিমান ডাঙৰ এটা ডাইভাৰ্চিটি প্ৰেজেণ্ট থাকে এটা ফৰেষ্টত এইটো এটা হটস্পট ৰিজন হয় মানে ঠিক আছে ইমানেই ডাইভাৰ্চিটি আৰু যিমান বেছি ডাইভাৰ্চিটি প্ৰেজেণ্ট থাকে আৰু সেই এৰিয়াকত সিমান বেছি মানে ইফেক্টিভ হয় বা তাত প্ৰডাকশ্যনটো সিমান বেছি হয় মানে ঠিক আছে বায়'মাছ প্ৰডাকশ্যনটো সিমান বেছি হয় মানে ভাল ঠিক আছে তোমালোকৰ এতিয়া লেভেলত এইটো মনত ৰাখা যে যিমান বেছি বায়'ডাইভাৰ্চিটি হয় সিমান বেছি ভাল মানে ঠিক আছে Biodiversity of an area is the number of species of different life forms like bacteria, fungi, powering plants মানে যেনেকৈ এতিয়া ঠিক আছে মানে ইটোৱে ইটো হেল্প কৰা টাইপৰ মানে ঠিক আছে বায়'ডাইভাৰ্চিটি যিমান বেছি প্ৰেজেণ্ট থাকিব সিমান ইটোৱে সিটোৰ হেল্পটো বেছি পাব মানে ডিজিজ কম হ'ব ঠিক আছে
সেইটো hotspot means an area full of biological diversity. Loss of diversity may lead to a loss of ecological stability, ecological imbalance. তো সেই ডাইভাৰ্চিটিটো যদি নাইকিয়া হৈ যায় তেতিয়া ইক'লজিকেল ইমবেলেঞ্চ আহি যাব, ঠিক আছে, মানে বেলেঞ্চটো নাইকিয়া হৈ যাব। অ'কে, তো আমি সেই বচোৱাটোৰ ওপৰত এতিয়া কথা পাতিব লাগে। আমি বহুত কথা পাতিলোঁ কিহৰ ওপৰত, ফৰেষ্ট আৰু ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ ওপৰত বহুত কথা পাতিলোঁ, ঠিক আছে। এইবিলাক এৰিয়াত আমি বহুত কথা পাতিলোঁ। এতিয়া কথা আহিলে যে আমি বচাম কেনেকৈ, ঠিক আছে, তাতে কথা আহিলে ষ্টেক হোল্ডাৰ্ছৰ, ঠিক আছে। ষ্টেক হোল্ডাৰ কোন হয় চোৱা, ষ্টেক হোল্ডাৰ্ছ সেই মানুহকেইজন হয় যাৰ মানে ইণ্টাৰেষ্ট আছে সেই ফৰেষ্টটোক বচোৱা প্ৰতি, ঠিক আছে। ফৰেষ্টটোক মানে বচাম বুলিকৈ মানে যাৰ ইণ্টাৰেষ্ট আছে, যেনেকৈ গভৰ্ণমেণ্টৰ থাকে, ফৰেষ্টৰ দায়িত্ব কাৰ গভৰ্ণমেণ্টৰ থাকে, নহয় জানো। তো নম্বৰ ওৱান ইজ তাত লোকেল পিপল যিখিনি থাকে, ঠিক আছে, ওচৰে পাছে যিখিনি লোকেল পিপল আছে, ফৰেষ্টৰ ওপৰত যোনবিলাক ডিপেণ্ডেণ্ট আছে তাহাঁতি ষ্টেক হোল্ডাৰ হয়। তাৰপিছত আহি গ'ল তোমাৰ ফৰেষ্ট ডিপাৰ্টমেণ্ট, যিটো গভৰ্ণমেণ্ট হৈ গ'ল, ঠিক আছে। তাৰপিছত ইণ্ডাষ্ট্ৰিয়েলিষ্ট যোনবিলাকে ফৰেষ্টৰ ওপৰত ডাইৰেক্টলি ডিপেণ্ডেণ্ট আছে, গছ চছ কাটি নি পিনি ইণ্ডাষ্ট্ৰিত ইউজ কৰিবলৈ ৰ' মেটেৰিয়েল হিচাপে। তাৰপিছত ৱাইল্ড লাইফ এনথুচিয়াছ, যেনেকৈ আমাৰ মাজতে পাব্লিকৰ মাজত কোনোবা এজন দুজন থাকে নহয়, বহুত মানে ৱাইল্ড লাইফটোক মানে বহুত ভাল পায়, তো হু ৱান্ট টু কনজাৰ্ভ নেচাৰক মানে খুব ভাল পায়। তো তেনেকুৱা বহুত কম মানুহ থাকে, যেনেকৈ বিষ্ণুৰী দেৱী এজনী আছিলে, চিপকো আন্দোলনটো শুনিছা তোমালোকে। তো তেনেকৈ পাব্লিকৰ মাজৰ পৰা কিছুমান মানুহ থাকে, ঠিক আছে। তো এই চাৰিকেইজন কি হ'ল, ষ্টেক হোল্ডাৰ্ছ হয়, ঠিক আছে। আহিলে লিখি দিবা, ষ্টেক হোল্ডাৰ্ছ হয় ফৰেষ্টৰ, ঠিক আছে। এতিয়া আমি পঢ়িম ছাষ্টেইনেবল। ইহঁতিয়ে মানে এই ওপৰৰ যিখিনি আমি ক'লোঁ, যিখিনি পইণ্টছ মই ডিছকাছ কৰিলোঁ যে ফৰেষ্ট আৰু ৱাইল্ড লাইফ বচাবলৈ লাগে, এই চাৰি প্ৰকাৰৰ মানুহে মিলি পিনি ফৰেষ্টটোক বচাবলৈ মানে কণ্ট্ৰিবিউট কৰে, ঠিক আছে। তাকে আমি ষ্টেক হোল্ডাৰ্ছ বুলি ক'লোঁ। অ'কে, এতিয়া আমি ছাষ্টেইনেবল মেনেজমেণ্টটো পঢ়ি লওঁ, এইটো বহুত ইম্পৰ্টেণ্ট হয় তোমালোকৰ এক্সামৰ পাৰপ'জত। ছাষ্টেইনেবল মেনেজমেণ্ট, অ'কে, চাই ল'বা ছাষ্টেইনেবল মেনেজমেণ্টটো চোৱা। চ' মেনেজমেণ্ট অফ চিম্পল হয়, বহুত চিম্পল হয়। মেনেজমেণ্ট অফ ফৰেষ্ট ৰিচোৰ্চেছ ৱাইজলি মানে ইণ্টেলিজেণ্টলি, বস্তুটো এই অযথা মানে যাতে খৰচ কৰা নাই, বোলে তোমাৰ কাঠ এটা লাগে তুমি দুটা কাটি নিছা, তেনেকুৱা নহয় মানে। মেনেজমেণ্ট অফ ফৰেষ্ট ৰিচোৰ্চেছ ৱাইজলি টু মেক ইট এভেইলেবল ফৰ ফিউচাৰ জেনেৰেশ্যন, এইটো বহুত ইম্পৰ্টেণ্ট। এনেকুৱাকৈ ইউজ কৰিব লাগে যাতে আমাৰ ফিউচাৰ জেনেৰেশ্যনৰ কাৰণে বস্তুটো কি থাকে, বাচি থাকে, ঠিক আছে। এইটোৱে হৈ গ'ল ছাষ্টেইনেবল মেনেজমেণ্ট, বাকী একো নহয়। ইয়াত যদি আৰু অকণ এড কৰিব মন আছে এড কৰি দিব পাৰে কিবা কিবি, ঠিক আছে। অ'কে, to consider the conservation of forest we need to look at the stakeholder who are আচ্ছা, এই ষ্টেক হোল্ডাৰৰ কথা ইয়াত মই ডিছকাছ কৰিলোঁ। ইয়াত পইণ্টছ কেইটামান আছে, তোমালোকে নিজে পঢ়ি ল'বা, ঠিক আছে। ডিপেণ্ডেণ্ট অন ফৰেষ্ট, এই চাৰিটা পইণ্টছে ইয়াত আৰু এবাৰ লিখা আছে, ঠিক আছে। ষ্টেক হোল্ডাৰ্ছ কোন কোন হয় ইয়াত চাই ল'বা, ইণ্ডাষ্ট্ৰিয়েলিষ্ট, ৱাইল্ড লাইফ, ঠিক আছে। অ'কে, ইয়ালৈকে চাই ল'বা। তো ঠিক আছে, ইয়ালৈকে মই ডিছকাছ কৰিলোঁ। নেচাৰেল ৰিচোৰ্চেছ ডিছকাছ কৰিলোঁ, নেচাৰেল ৰিচোৰ্চ গোটেইখন খতম হৈ যাব, চিন্তা কৰিব নালাগে, খালি আৰামছে চাই থাকা। নেচাৰেল ৰিচোৰ্চ দুটা এপিছ'ড পঢ়িলোঁ, তাৰে আমি কোনটো টাইপছ বেছিকৈ পঢ়ি আছোঁ, যোনটো এক্সজাষ্ট হৈ যাব, এক্সজাষ্টটো নাই পঢ়া। এক্সজাষ্টেবলত দেখিছোঁ যে আমি প্ৰটেক্ট কৰিব লাগে, তাত আমি ফৰেষ্ট আৰু ৱাইল্ড লাইফৰ কথা পঢ়িলোঁ। তাৰপিছত ফৰেষ্ট আৰু ৱাইল্ড লাইফটো কোনে প্ৰটেক্ট কৰিব, ষ্টেক হোল্ডাৰ্ছে প্ৰটেক্ট কৰিব। এতিয়া ষ্টেক হোল্ডাৰ কোনবিলাক আছিলে পঢ়িলোঁ আমি, চাৰিটা পইণ্টত আছে, 1 2 3 আগপিনে 4টা। অ'কে, চ' কনজাৰ্ভেশ্যন অফ ফৰেষ্ট ইট ইজ কেৰিড আউট বাই ফলোইং মেথডছ। এতিয়া ফৰেষ্ট কনজাৰ্ভ কেনেকৈ কৰিব, আগৰটো কি আছিলে, ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ ওপৰত আছিলে, এতিয়া কিহৰ ওপৰত হৈছে, কনজাৰ্ভেশ্যন অফ ফৰেষ্ট। দুটাই কুৱেশ্যন আহে, ষ্টেট চাম মেথড টু কনজাৰ্ভ ফৰেষ্ট বা কনজাৰ্ভ ৱাইল্ড লাইফ, বা দুইটা একেলগতো দি দিব পাৰে। তো গোটেইখিনিয়ে হৈ গ'ল, ঠিক আছে। অ'কে, তো মেথড কিছুমান আছে, আমি পটককৈ ডিছকাছ কৰি লওঁ। এটা হৈ গ'ল এফৰেষ্টেশ্যন কোনবিলাক, গছ ৰোৱাটোক কয়, ঠিক আছে। ইট ইজ গ্ৰ'য়িং অফ ফৰেষ্ট অন আনপ্ৰটেক্টেড বেৰেন লেণ্ডছ, মানে আমি গছ ৰোৱাটোৰ ওপৰত কৈছে, যেনেকৈ আমি এতিয়া বন মহোৎসৱ মানুহ, ঠিক আছে। ইজ এ ট্ৰি প্লাণ্টেশ্যন মুভমেণ্ট কেৰিড আউট টুৱাইচ এ ইয়াৰ, আমি বছৰেকত দুবাৰকৈ কৰোঁ, এবাৰ ফেব্ৰুৱাৰীত আৰু এবাৰ জুলাইত কৰোঁ, ঠিক আছে। বাই বথ গভৰ্ণমেণ্ট এণ্ড ভলেণ্টাৰী এজেঞ্চিজ আমি এফৰেষ্টেশ্যন কৰোঁ। এফৰেষ্টেশ্যন কৰিলে কি হ'ব, গছ ৰুলে কি হ'ব, ফৰেষ্টটো বাঢ়িব, ঠিক আছে, ফৰেষ্টটো বাঢ়িব। তাৰপিছত আহি গ'ল তোমাৰ ৰিফৰেষ্টেশ্যনবিলাক, ইট ইজ ডেভেলপিং ফৰেষ্ট কভাৰ ইন দ্য এৰিয়া হুইচ হেজ বিন ডেমেজড অৰ ক্লিয়াৰ ডিউৰিং এক্সপ্লইটেশ্যন। এই যে আমি যেতিয়া ধৰা কিছুমান মানুহ আহে ক'ৰবাত ঘৰ বনাবলৈ আহে, ঠিক আছে, বা আগতে আছিলে এটা ঝুম কাল্টিভেশ্যন বুলি কয়, ঝুম কাল্টিভেশ্যনত কি হৈছিলে, এইটো এৰিয়াত তোমাৰ খেতি কৰিবলৈ গোটেই গছখিনি বাৰ্ণ কৰি দিয়ে,
ঠিক আছে বাৰ্ণ কৰি পিনে ইয়াত খেতি কৰে তাৰপিছতে তোমাৰ ইয়াত যেতিয়া ফাৰ্টাইল লেণ্ডটো যেতিয়া নাইকিয়া হৈ যায় বেলেগ এটা এৰিয়ালৈ গুচি যায় তো এইটো এৰিয়াত কি হয় আকৌ গছখিনি ওলাব লাগিব ন সেই ওলোৱা কামটোতে মানে সেই ৰিফৰেষ্টেশ্যন মানে ইমানটোৱে কথা যে এইটো এৰিয়াত যদি আগতে ফৰেষ্ট আছিলে এতিয়া যদি আকৌ নাইকিয়া হৈ গ'ল আকৌ ইয়াত ফৰেষ্টটো উলিওৱাটোকে আমি ৰিফৰেষ্টেশ্যন কওঁ ঠিক আছে ৰিফৰেষ্টেশ্যন বুলি কওঁ তাৰপিছত আহি গ'ল তোমাৰ ছেপাৰেশ্যন অফ কমাৰ্চিয়েল ফৰেষ্ট্ৰি ইউজফুল প্লেণ্টছ ৰিকুৱাৰ্ড বাই ইণ্ডাষ্ট্ৰি শ্বুড বি প্লান্টেড ছেপাৰেটলি এতিয়া চোৱা আমি ইণ্ডাষ্ট্ৰিবিলাকে কি কৰিছে ইণ্ডাষ্ট্ৰিবিলাকে ডাইৰেক্ট ফৰেষ্ট গৈছে ফৰেষ্টত যিবিলাক গছ তাহাঁতক লাগে সেইখিনি তাহাঁতি কাটি পিনি লৈ আনিছে ঠিক আছে সেইখিনি তাহাঁতি কি কৰিছে কাটি পিনি লৈ আনিছে তো এনেকৈ কি হৈছে এফেক্ট হৈছে ফৰেষ্টটো হয় নহয় তো কৈছে যে ইণ্ডাষ্ট্ৰিক যিখিনি ট্ৰী লাগে এক্সট্ৰাকৈ বিকজ গছ একেবাৰে নাকাটিলেওতো নহ'ব তাৰ কাৰণে কৈছে এক্সট্ৰা প্লান্টেশ্যন কৰিবলৈ কৈছে এক্সট্ৰা প্লান্টেশ্যন মানে তাৰ কাৰণে আমি বেলেগকৈ ৰুবলৈ কৈছে ৰুই পিনি তাক আমি ইউজ কৰিবলৈ কৈছে ঠিক আছে অ'কে গ্ৰেজিং শ্বুড বি ৰেগুলেটেড একৰ্ডিং টু দ্য এভেইলেবিলিটি অফ পেষ্টুৰিজ ডিফৰেষ্টেশ্যন ৰিমুভেল ডিক্ৰিজেছ অফ ডিটেৰিয়েশ্যন অফ ফৰেষ্ট অফ এৰিয়া ইজ কল ডিফৰেষ্টেশ্যন আচ্ছা এইটো ডিফৰেষ্টেশ্যন ডেফিনেশ্যন হয় ৰ'বা এইটো বেলেগ এটা ঠিক আছে এইটো বেলেগ এটা পইণ্ট হয় গ্ৰেজিং মানে কি গৰু ছাগলী যে আমি চৰাওঁ যে ঘাঁহ আমি এনেকুৱা জেগাত চৰাব লাগে য'ত বহুত বেছি এভেইলেবল আছে ঘাঁহ ঠিক আছে তাত আমি চৰালে একো নাই কিন্তু যদি ধৰা তাত আছে ঘাঁহ লিমিটেড তাত যদি আমি এগালমান যদি গৰু ছাগলী চৰাই থৈ দিওঁ তাত অবভিয়াছলি গোটেইখিনি বস্তু নাইকিয়া হৈ যাব হয় নে নহয় তো সেইটো আমি ৰেগুলেটেড ৱেট কৰিবলৈ কৈছে ঠিক আছে তাৰপিছত আহি গ'ল তোমাৰ ডিফৰেষ্টেশ্যন এইটো হোৱাট ইজ ডিফৰেষ্টেশ্যন এটা ডেফিনেশ্যন হয় ডিফৰেষ্টেশ্যন একদম চিম্পল হয় ৰিমুভেল বা ডিক্ৰিজ ঠিক আছে একেবাৰে আঁতৰাই দিয়া বা কমাই দিয়া অৰ ডেটৰিয়েৰেশ্যন অফ ফৰেষ্ট কভাৰ মানে গছ গছনি যদি আমি কাটি দিছোঁ বা মানে কমাই দিছোঁ বা তাৰপৰা একেবাৰে আঁতৰাই দিছোঁ ঠিক আছে সেইবিলাক হৈ গ'ল কি ডিফৰেষ্টেশ্যন ঠিক আছে এতিয়া ডিফৰেষ্টেশ্যন কৰাৰ লগে লগে কি হয় ইফেক্ট অফ ডিফৰেষ্টেশ্যন মানে আমি গছ যদি বহুত বেছি কাটোঁ বা এটা এৰিয়াত যদি গছ নাথাকেই তেতিয়া তাৰ কাৰণে কি হ'ব পাৰে ঠিক আছে নম্বৰ ওৱান পইণ্ট ছইল ইৰ'জন হ'ব পাৰে কি হ'ব পাৰে ছইল ইৰ'জন মানে মাটিটো খহি যাব বিকজ গছ গছনিয়ে কি কৰে মাটিটো ধৰি থাকে ধুনীয়াকৈ তো ৰিমুভেল অফ প্লেণ্ট কভাৰ সেইটো জেগাৰ পৰা যদি আমি গছ গছনি যদি আঁতৰাই দিওঁ এক্সপ'জেছ দ্য ফাৰ্টাইল ছইল টু উইণ্ড এণ্ড ৱাটাৰ মানে ছাপ'জ এইটো এৰিয়া আছে ইয়াত পূৰা গছ গছনি আছে ঠিক আছে গছ গছনি আছে এনেকৈ ছাডেনলি এবাৰ গছ গছনি নাইকিয়া হৈ গ'ল ঠিক আছে তো নাইকিয়া হৈ যোৱাৰ লগে লগে ইয়াত কি হ'ল ইয়াত এয়াৰ আৰু উইণ্ডৰ ঠিক আছে উইণ্ড এণ্ড ৱাটাৰ ঠিক আছে উইণ্ড আৰু ৱাটাৰৰ লগত ডাইৰেক্ট কণ্টেক্টত আহি গ'ল লেণ্ডটো হয়নে নহয় ডাইৰেক্ট কণ্টেক্টত আহি গ'ল চ' দ্য লেটাৰ ৰিমুভ দ্য টপ ছইল এণ্ড মেক দ্য এৰিয়া ইনফাৰ্টাইল মানে কি কৰে এই বতাহ যেতিয়া এনেকৈ ইয়াৰ ওপৰেদি যাব তেতিয়া কি হ'ব গোটেই ফাৰ্টাইল লেণ্ডটোৱে আঁতৰাই দিব আৰু ঠিক আছে পানী দি ধুই পেলাব হয়নে নহয় তো সেই এফেক্ট হ'ব মানে ছইল ইৰ'জন হ'ব ঠিক আছে তাৰপিছত হ'ল ডেজাৰ্টিফিকেশ্যন ডেজাৰ্টলৈ কনভাৰ্ট হৈ যাব ঠিক আছে ছইলটো লুজ হৈ যাব বিকজ গছনি নাথাকিলে ছইলটো লুজ হ'বই এয়াৰ কাৰেণ্ট টেক আৱে দ্য ফাইন ছইল বতাহে আহি পিনি যিবিলাক ওপৰৰ যিবিলাক ফাৰ্টাইল ছইল থাকে সেইবিলাক উৰুৱাই লৈ যাব ঠিক আছে অকল মাত্ৰ বালিখিনি থাকি যাব মানে তেতিয়া তাৰপিছত আহি গ'ল ফ্লাড ইন ৰেইনি ছিজন মেনি টেম্পৰেৰী ৰিভুলেটছ আৰ ফৰ্মড ডিউ টু লছ অফ এবজৰ্পশ্যন কেপাচিটি by unprotected soil. The rivulets produce floods in lowland causing loss to agriculture, property destruction. Floods to it's a property and idea no? And life. Okay, it would yes. So ফ্লাড কজ হ'ব ঠিক আছে এনেকৈ আমাৰ কি হ'ব ডিফৰেষ্টেশ্যন হ'লে কি হ'ব ছইল ইৰ'জন হ'ব ডেজাৰ্টিফিকেশ্যন হ'ব আৰু ফ্লাড হ'ব ঠিক আছে অ'কে ফ্লাডছ ইন ল'লেণ্ড কজিং টু লছ টু এগ্ৰিকালচাৰ প্ৰপাৰ্টি আৰু লাইফ এইবিলাক তোমালোকে মুখস্থ কৰি ল'বা নম্বৰ 1 নম্বৰ 2 নম্বৰ 3 ঠিক আছে এইটো ডিফৰেষ্টেশ্যন ইফেক্ট হৈ গ'ল ঠিক আছে অ'কে নেক্সট আহি গ'ল তোমাৰ ডেষ্ট্ৰাকশ্যন অফ ৱাইল্ড লাইফ ডেষ্ট্ৰাক্ট হৈ যাব যদি বস্তু বহুত বেছি যদি ডিফৰেষ্টেশ্যন হৈ যায় কেনেকৈ ডিফৰেষ্টেশ্যন লিডছ টু ডেষ্ট্ৰাকশ্যন অফ নেচাৰেল হেবিটাটছ অফ ৱাইল্ড এনিমেলছ এণ্ড প্লেণ্টছ চোৱা অবভিয়াছলি তাত ফৰেষ্ট কভাৰ আছিলে যদি এনিমেলছো আছিলে তাত যদি ফৰেষ্ট কভাৰটোৱে নাথাকে তেতিয়া অবভিয়াছলি তাৰ ৱাইল্ড লাইফখিনি ডেষ্ট্ৰয় হ'ব নে নহ'ব য়েছ হ'ব চ' ৱাইল্ড লাইফ ইজ দেয়াৰ ফৰ ডেষ্ট্ৰইড অ'কে নেক্সট আহি গ'ল তোমাৰ ক্লাইমেটিক চেঞ্জেছ আহি যাব চোৱা এটা এৰিয়াত যেতিয়া গছ গছনি বহুত বেছি থাকে তেতিয়া তাত কি হ'ব গছ গছনি কি কৰে ট্ৰান্সপিৰেশ্যন কৰে হয়নে নহয় ট্ৰান্সপিৰেশ্যনৰ কাৰণে কি হয় ইয়াত ৰেইনফল হয় ঠিক আছে ৰেইনফল হয়
সেইটো এৰিয়াত মানে বৰষুণটো বেছি হয় ঠিক আছে চ' ইন দ্য এবচেঞ্চ অফ ফৰেষ্ট কভাৰ যদি ফৰেষ্ট কভাৰ তাত যদি নাথাকে তো ছামাৰ বিকামছ হটাৰ এতিয়া চোৱা ট্ৰান্সপিৰেশ্যন কৰি হ'লে কি হয় ৰেইনফলো হয় প্লাছ কুলিং ইফেক্ট এটাও আহে কি আহে কুলিং ইফেক্ট এটাও আহে কুলিং ইফেক্ট ঠিক আছে তো যেতিয়া গৰম হ'ব গৰম দিনত যদি গছ গছনি নাথাকে তেতিয়া কুলিং ইফেক্টটো নাইকিয়া হৈ যাব তো গৰম দিনত বহুত বেছি গৰম লাগিব মানে হটাৰ ৱাইল দ্য উইণ্টাৰ বিকাম এক্সট্ৰা কুল আৰু ঠাণ্ডা দিনত বহুত বেছি ঠাণ্ডা লাগিব মানে গছে সেইটো মেইনটেইন কৰি ৰাখে এটা বেলেঞ্চ এটা মেইনটেইন কৰি ৰাখে যোনটো জেগাত গছ নাই তাত গৰম দিনত বহুত বেছি গৰম হৈ যাব আৰু ঠাণ্ডা দিনত বহুত বেছি ঠাণ্ডা হৈ যাব বুলি কৈছে ঠিক আছে দ্য ফ্ৰিকুৱেঞ্চি অফ ৰেইনফল ডিক্ৰিজেছ এইটো বুজি পাইছা ৰেইনফলটো কি হৈ যাব কমি যাব কেলৈ কমিব বিকজ মই কৈছোঁৱে গছ গছনি ট্ৰান্সপিৰেশ্যন কৰে মানে ৱাটাৰ লছ কৰে আৰু যোনটো জেগাৰ পৰা ৱাটাৰ লছ বেছি হ'ব তাতে তোমাৰ ক্লাউডটো বেছিকৈ বনিব তাৰপৰা ৰেইনফলটো হ'ব হয় নে নহয় তো ৰেইনফল আৰু কুলিং ইফেক্ট দুয়োটাই কি হয় নাইকিয়া হৈ যাব ঠিক আছে কুলিং ইফেক্টটো নাইকিয়া হৈ গ'লে উইণ্টাৰটো বেছি ঠাণ্ডা হৈ যাব আৰু গৰম দিনটো বহুত বেছি গৰম হ'ব আৰু ট্ৰান্সপিৰেশ্যনটো ৰখি গ'লে কি হ'ল তোমাৰ ৰেইনফলো সেইটো জেগাত কমি যাব ডিক্ৰিজ ঠিক আছে অ'কে হৈ গ'ল এনেকৈ তাৰপিছত আহি গ'ল তোমাৰ গছ গছনিৰ ওপৰতে যিহেতু কথা পাতি আছোঁ ফৰেষ্ট আৰু ৱাইল্ড লাইফ কনজাৰ্ভেশ্যনৰ ওপৰত বহুত ধুনীয়া ষ্টৰি এটা আছে ডেট ইজ নেশ্যনেল এৱাৰ্ড দিয়া হৈছিলে দ্য গভৰ্ণমেণ্ট অফ ইণ্ডিয়া হেজ ৰিচেণ্টলি ইনষ্টিটিউটেড এন অমৃতা দেৱী বিষ্ণুই নেশ্যনেল এৱাৰ্ড ফৰ ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন ইন দ্য মেমৰি অফ অমৃতা দেৱী অমৃতা দেৱী নামৰ মহিলা এগৰাকী আছিলে সেইজনী কি হৈছিলে বহুত আগতে মানে এইটো এতিয়াৰ নহয় বহুত আগতে তেখেতৰ নামতহে এৱাৰ্ডটো দিছে ঠিক আছে কাক দিছিলে এইটো দেৱী বিষ্ণুই ঠিক আছে দেৱী বিষ্ণুইক এইটো এৱাৰ্ড দিয়া হৈছিলে কাৰ নামত দিয়া হৈছিলে অমৃতা দেৱী নামত ইট মিনছ অমৃতা দেৱীয়ে আগতে কিবা এটা কৰিছিলে ঠিক আছে মেমৰি অমৃতা দেৱী হু ইন 1931 sacrificed her life along with 363 other for the protection of khejri trees in khejrali village আছিলে এইটো for the protection of khejri trees in এইটো মোৰ অকণমান ডাউট হৈছে ঠিক আছে এইটো তোমালোকে চাই ল'বা khejri ভিলেজ আছিলে আই থিংক অ'কে এইটো একো নাই তোমালোকে বুকত চাই ল'বা নিয়াৰ যোধপুৰ ইন ৰাজস্থান অ'কে ঠিক আছে চ' এইটো ইয়াত চাই ল'বা নেশ্যনেল এৱাৰ্ডৰ কথা পাতিছে ইয়াত কাক দিয়া হৈছে সেইটো মনত ৰাখিবা খালি অমৃতা ইনষ্টিটিউট হেজ ৰিচেণ্টলি অমৃতা দেৱী নেশ্যনেল অমৃতা দেৱী ইনষ্টিটিউট আচ্ছা দিয়া কথাটো কোৱা নাই মই কি কৈ আছোঁ ৱেইট জাষ্ট ৱেইট আই গট কনফিউজড ৱেইট আচ্ছা মই ক্লিয়াৰ কৰি দিছোঁ কনফিউজ হ'ব নালাগে ঠিক আছে অ'কে কি কথা পাতি আছোঁ নেশ্যনেল এৱাৰ্ডৰ কথা পাতি আছোঁ এইটো চৰকাৰে মানে নেশ্যনেল এৱাৰ্ড এটা বনাইছে যেনেকৈ নোবেল প্ৰাইজ থাকে যেনেকৈ ভাৰত ৰত্ন থাকে তেনেকুৱা এটা এৱাৰ্ডৰ নেইম এটা বনাইছে ঠিক আছে সেইটো কাক দিব মানে ঠিক আছে সেইটোহে কৈ আছোঁ মই এতিয়া চোৱা নেশ্যনেল এৱাৰ্ডটো কাৰ নামত বনাইছে সেইটো হৈ গ'ল তোমাৰ অমৃতা দেৱী ঠিক আছে অমৃতা দেৱী বিষ্ণুই এৱাৰ্ডটোৰ নাম হয় এইটো ঠিক আছে কাকো দিয়া নহয় এইটো চৰি অমৃতা দেৱী বিষ্ণুই নেশ্যনেল এৱাৰ্ড এইটো এটা এৱাৰ্ডৰ নাম হয় যোনটো এনেকুৱা এজন মানুহক দিয়া হ'ব যোনজনে মানে ফৰেষ্টৰ কাৰণে বহুত মানে কিবা কৰিছে মানে ঠিক আছে তো অমৃতা দেৱী এতিয়া কোন হয় সেইটোৰ ওপৰত কথা ঠিক আছে অমৃতা দেৱীয়ে কি কৰিছিলে 1931 নিজৰ লাইফ ছেক্ৰিফাইচ কৰি দিছিলে ঠিক আছে আৰু লগতে 363 মানুহ আৰু আছিলে মানে ঠিক আছে ফৰ দ্য প্ৰটেকশ্যন অফ খেজৰি ট্ৰিজ এইটো এই গছ গছনি কি কৰিছিলে বচাইছিলে মানে তেখেতে ক'ত এইটো ৰাজস্থানৰ কথা হয় ঠিক আছে অ'কে এতিয়া আহি গ'ল তোমাৰ চিপকো আন্দোলনটো অকণ কৰি লওঁ চিপকো আন্দোলন বুলি আন্দোলন এটা আছে সেইটো আন্দোলনৰ ওপৰত দি দিব পাৰে শ্বৰ্ট নোটছ লিখিবলৈ চাবা সেইটো কাৰণে ভালকৈ ঠিক আছে শ্বৰ্ট নোটছ লিখিবলৈ আহে বেলেগ নাহে সেইটো অ'কে চ' চিপকো আন্দোলনটো কি আছিলে মুভমেণ্ট অৰিজিনেটেড ইন গাৰৱাল ইন আৰ্লি 1970 এইটো 1970 কথা তোমাৰ that was a result of grassroots level effort to end the alienation of people from their forest. The Chipko movement is the tree hugging movement in which the villagers compelled the X-Men এটাৰ মাজত গেপ এটা আছে X-Men মানে যোনে এইবিলাক
কুঠাৰ চুঠাৰ লৈ পিনি ৰৈ আছিলে মানে গছকেইটা কাটিবলৈ টু ষ্টপ ট্ৰী ফেলিং বাই এম্ব্ৰেচিং এণ্ড ফৰ্মিং ৰিং চাৰ্কেল কি কৰিছিলে মানে গছ গছনিটো আছিলে ন গছ গছনি চাৰাউণ্ডিঙত এনেকৈ হাক কৰি লৈছিলে মানে ঠিক আছে মানে গছটো কাটিব নিদিয়ে মানে ঠিক আছে কিন্তু এৰাউণ্ড দ্য মাৰ্ক ট্ৰিজ আৰু কৈছিলে যে মানে গছটো কটাৰ আগত আমাক কাটিব লাগিব ঠিক আছে কিন্তু সঁচাকৈ মানে গোটেই মানুহখিনি কাটি হ'লেও মানে গছখিনি কটা হৈছিলে মানে সেইটো কাৰণে আন্দোলনটো বহুত ফেমাছ হ'ল ঠিক আছে চিপকো আন্দোলন মানে গছখিনিক মানে সিহঁতি সাবটি ধৰিছিলে প্ৰটেক্ট কৰিবলৈ আৰু কি প্ৰটেক্ট কৰিছিলে প্ৰটেকশ্যন অফ ছাল ফৰেষ্ট ইন এৰাউণ্ড দ্য মাৰ্ক ট্ৰিজ ঠিক আছে কি আছিলে এইটো ক'ত গ'ল ট্ৰিৰ নাম ক'ত গ'ল এপ্লিকেশ্যন য়েছ এইটো ছাল ট্ৰি ঠিক আছে ফৰেষ্ট ইন ৱেষ্ট বেংগল 1972 কথা প্ৰটেকশ্যন অফ ছাল ফৰেষ্ট ইন ৱেষ্ট বেংগল ইন 1972 এইটোৰ ওপৰত অকণ লিখি দিবা ঠিক আছে ইয়াৰ পৰাই লিখি দিবা হৈ যাব অ'কে এইটো আমি ষ্টাৰ্টিঙতে পঢ়িব লাগিছিলে এতিয়া পাইছোঁ অ'কে ঠিক আছে চোৱা এনভাইৰমেণ্টক ছেভ কৰিবলৈ আমি 3টা R ফ'ল' কৰি মষ্ট ইম্পৰ্টেণ্ট টপিক ক'ব পাৰি এইটো চেপ্টাৰৰ ঠিক আছে 3R 3টা R আমি ফ'ল' কৰিব লাগে আমি এনভাইৰমেণ্টটোক এইটো কোনো ফৰেষ্ট বা ৱাইল্ড লাইফ বুলি স্পেচিফিকেলি নহয় আমি গোটেই এনভাইৰমেণ্টটোৰ কথা পাতি আছোঁ ইয়াত গোটেই এনভাইৰমেণ্টটো যদি প্ৰটেক্ট কৰিবলৈ হয় তেতিয়া আমি 3টা R ফ'ল' কৰিব লাগে ঠিক আছে ডেট ইজ ৰিডিউচ ৰিচাইকেল এণ্ড ৰিউজ ঠিক আছে ৰিডিউচ কি হয় ৰিডিউচ মিনিং কি আমি কমকৈ ইউজ কৰিব লাগে ছেভ দ্য ৰিচ'ৰ্চ বাই নট ৱেষ্টিং দেম মুঠতে আমি ৱেষ্ট কৰিব নালাগে ডেটছ ইট ৰিচাইকেলটো কি আছিলে ছেগ্ৰিগেট দ্য ৱেষ্ট ডেট কেন বি ৰিচাইকেল মানে প্লাষ্টিক নন প্লাষ্টিক ধেৰ টাইপৰ ৱেষ্ট থাকে ন যোনটো বস্তু ৰিচাইকেল কৰিব পৰা যায় তাক আমি ৰিচাইকেল কৰিব লাগে মানে আৰু ৰিউজ আমি বেছি নতুন বস্তু লোৱাতকৈ একেটা বস্তু আমি ৰিউজ কৰিব চেষ্টা কৰিব লাগে সেইটো হৈ গ'ল চ' ইয়াত এটা পইণ্ট আছে তোমালোকৰ এনচাৰ দি আছে ডেট ইজ ৰিউজ ইজ বেটাৰ মানে ৰিউজটো ৰিচাইকেলতকৈ বেছি ভাল মানে সেইটো কথা কৈছে ঠিক আছে বুকত লিখা আছে কাৰণে আছে এইটো 1 মাৰ্ক কুৱেশ্যন আহি যাব পাৰে যে ৰিচাইকেল আৰু ৰিউজ থাকিলে কোনটো বেছি ভাল হ'ব মানে চুজ কৰিব তোমালোকে ক'বা যে ৰিউজটো ঠিক আছে এইটো এনচাৰ দিয়া আছে কাৰণে কৈছোঁ কুৱেশ্যন ফ্ৰেম কৰিব পাৰে অ'কে এইটো হৈ গ'ল মাজতে সোমাই গ'ল এতিয়া টপিকটো ষ্টাৰ্ট কৰোঁ ৱাটাৰ এজ এ ৰিচ'ৰ্চ আমি পানীৰ কথা পাতোঁ এতিয়া ঠিক আছে পানী তাৰপিছতে পানীটো কেনেকৈ ছেভ কৰে তাৰপিছতে পানীৰ কাৰণে আমি কি কৈছোঁ ডেম বনাইছোঁ পানী ছেভ ষ্ট'ৰ কৰিবলৈ ঠিক আছে তো ৱাটাৰ ইজ এ ৰিচ'ৰ্চ ৱাটাৰ ইজ এ বেছিক নেচেচিটি ফৰ অল টেৰেষ্ট্ৰিয়েল ফৰ্মছ অফ লাইফ ৰিজনছ অফ ৱাটাৰ স্কাৰচিটি আৰ ক্ল'জ ৰিলেটেড টু দ্য ৰিজন অফ একিউট পভাৰ্টি মানে য'ত পানী নাথাকে তাত মানে পভাৰ্টি লাইনটো বেছি থাকে তাত হয়নে নহয় তো পানীটো বেছিক নেচেচিটি হয় পানী নাথাকিলে কোনোৱে একো কৰিব নোৱাৰিব ঠিক আছে চ' ফেইলিয়ৰ টু ছাষ্টেইন ৱাটাৰ এভেইলেবিলিটি হেজ ৰিজাল্ট ইন লছ অফ ভেজিটেশ্যন কভাৰ কোনোবা এটা জেগাত যদি পানী নাই ইট মিনছ কি তাত ফৰেষ্ট কভাৰো নাই ভেজিটেশ্যন কভাৰটো কম ডাইভাৰ্চন ফৰ হাই ৱাটাৰ ডিমাণ্ডিং ক্ৰপছ এণ্ড পলিউশ্যন ফ্ৰম ইণ্ডাষ্ট্ৰিজ এণ্ড আৰ্বান ৱেষ্ট এণ্ড লেছ ৰেইন এইবিলাক চব মানে এফেক্ট হয় ঠিক আছে ইৰিগেশ্যন মেথড লাইক ডেম টেংক শুড বি ইউজ ইন ভেৰিয়াছ পাৰ্টছ অফ ইণ্ডিয়া আৰু পানী নথকাৰ কাৰণে কি হৈছে আমি ডেম বনাবলগীয়া হৈছে যাতে আমি পানীটো ষ্ট'ৰ কৰিব পাৰোঁ বিকজ পানী নাথাকিলে মানে একোৱে নাই ঠিক আছে সেইটো কাৰণে আমি ইৰিগেশ্যন টেকনিক কিছুমান লওঁ য'ত আমি ডেম বনাওঁ টেংকি বনাওঁ য'ত আমি পানী ষ্ট'ৰ কৰি ৰাখোঁ সেইটো তো তেনেকুৱা টাইপৰ বহুত এনচিয়েণ্ট কিছুমান মেথড আছিলে সেইবিলাক আমি ইয়াত পঢ়িব লাগিব ঠিক আছে চ' এতিয়া ডেমৰ এডভান্টেজটো কি আমি ডেম বনালোৱে যেনিবা ডেমটো হয় কি সেইটো চামেই বাৰু ডেমৰ এডভান্টেজটো কি চোৱা চ' ৱাটাৰ ফ্ৰম এ ডেম ইজ ইউজড ফৰ ইৰিগেশ্যন ইন ফিল্ড থ্ৰু এ নেটৱৰ্ক অফ কেনেল ফৰ এক্সাম্পল ইয়াত ডেম এটা আছে ঠিক আছে ডেমত পূৰা পানী গোট খাই আছে ঠিক আছে তো ইয়াৰ পৰা আমি সৰু সৰু কেনেল এনেকৈ কেনেল বনাই মানে এগ্ৰিকালচাৰ ফিল্ডলৈকে লৈ যাব পাৰিম মানে যাতে গোটেই এগ্ৰিকালচাৰ ফিল্ডখিনিয়ে পানীখিনি ধুনীয়াকৈ পাই থাকে এনেকৈ ঠিক আছে নেটৱৰ্ক বনাব পাৰিম মানে ইয়াৰ পৰা ঠিক আছে আকৌ ইয়াৰ পৰা ইয়ালৈ লৈ গ'লোঁ যেনিবা নেটৱৰ্ক বনাই বেলেগ ফিল্ডলৈ আৰামছে দি দিব পাৰিম ঠিক আছে অ'কে ডেম এনচিয়'ৰ ৰাউণ্ড দ্য ইয়েৰ ৱাটাৰ ছাপ্লাই এতিয়া ছাপ'জ কথা থাকিছোঁ নদীত পানী শুকাই গ'ল যেনিবা কিন্তু ডেমত পানী ষ্ট'ৰ হৈ থাকে ঠিক আছে তো ডেমৰ পৰা আমি আৰামছে ছাপ্লাইটো কৰিব পাৰোঁ ডেমছ এনচিয়'ৰ ৰাউণ্ড দ্য ইয়েৰ ৱাটাৰ ছাপ্লাই টু দ্য ক্ৰপ ফিল্ড এণ্ড হেল্প ৰেইজ এগ্ৰিকালচাৰ প্ৰডাকশ্যন চ' এতিয়া পানী ফৰ এক্সাম্পল কোনোবা এটা ছিজনত নদীত নাই সেইবুলিতো এগ্ৰিকালচাৰ ৰখি গ'লে নহ'ব পানীটোতো আমাক লাগিবই হয়নে নহয় তো সেইটো কাৰণে আমি কি কৰোঁ ডেম কনষ্ট্ৰাক্ট কৰোঁ যাতে আমি পানীটো থ্ৰু আউট দ্য ইয়েৰ পাই থাকিব পাৰোঁ তো এটা এডভান্টেজ কি হৈ গ'ল থ্ৰু আউট দ্য ইয়েৰ পাবলৈ ঠিক আছে সেইটো এটা এডভান্টেজ হৈ গ'ল তো এডভান্টেজ সেইটো প্ৰথম এডভান্টেজটো আমি গোটেই বছৰটোত পাই থাকিবলৈ থ্ৰু আউট দ্য ইয়েৰ পাবলৈ আমি ডেমটো মানে বনাওঁ ঠিক আছে ৱাটাৰ ফ্ৰম এ ডেম ইজ ছাপ্লাইড টু দ্য পিপল ইন টাউন এণ্ড চিটি থ্ৰু পাইপলাইন আফটাৰ চুইটেবল ট্ৰিটমেণ্ট মানে ডেমত যিখিনি পানী ষ্ট'ৰ থাকে তাক আমি ফিল্টাৰ কৰি পিনি ঘৰে ঘৰে আমি লৈ আনো ৱাটাৰ ছাপ্লাই হেল্পত ঠিক আছে ৱাটাৰ ছাপ্লাই পাইপলাইনছবিলাক আমি আণ্ডাৰগ্ৰাউণ্ড ৰাখি পিনি আমি গোটেই ছাপ্লাই লাইনখিনি আমি হোমলৈকে আনো ঠিক আছে দ্য ফলিং ৱাটাৰ আৰু ফ্ল'য়িং ৱাটাৰ এতিয়া চোৱা যেতিয়া ডেমটো বনাই নহয় ডেমটো যেতিয়া বনাই ডেমৰ পৰা যেতিয়া পানীখিনি এনেকৈ যেতিয়া ফ্ল' কৰে সেই ফ্ল' কৰোঁতে কি আহে বা ইয়াত শ্লুজ গেট এটা থাকে যেনিবা এতিয়া ডেমটো তোমালোকক চোৱা ৰ'বা এইটো ছাপ'জ ডেম
ৰ'বা এইটো ছাপ'জ ডেম ইয়াত ইমানটো হাইটলৈকে যেনিবা পানী হৈ গৈছে ঠিক আছে এইটো এনেকৈ পানী হৈ গৈছে ঠিক আছে তো ইয়াৰ পৰা অভাৰফ্ল' কৰিব পাৰে যদি বেছি হৈ যায় যদি অভাৰ হৈ যায় আৰু যদি নাই বোলে ইয়াত স্লুজ গেট বুলি গেট এটা থাকে সেই গেটটোৰ পৰা এনেকৈ পানীটো ওলাই আহে ঠিক আছে স্পীডত ওলাই আহে মানে এতিয়া গেটটো যেতিয়া খুলি দিব এই স্পীডত ওলাই আহিব আৰু যেতিয়া ৱাটাৰটো যেতিয়া স্পীডত ওলাই আহে সেই স্পীডটো কাইনেটিক এনাৰ্জিটো আমি ইউজ কৰিব পাৰোঁ ইলেক্ট্ৰিচিটি জেনেৰেট কৰিবলৈ তো এইটো হৈ গ'ল তোমাৰ কি ডেম কনষ্ট্ৰাক্ট কৰা ফাইদা এটাটো হৈ গ'ল এগ্ৰিকালচাৰ লেণ্ডখিনি থ্ৰু আউট দ্য ইয়াৰ প্ৰডাকশ্যনৰ কাৰণে 2 নম্বৰ আমাৰ ঘৰে ঘৰে পানী ছাপ্লাইৰ কাৰণে 3 নম্বৰ হৈ গ'ল ইলেক্ট্ৰিচিটি জেনেৰেট কৰিব পাৰোঁ ঠিক আছে অ'কে কিন্তু ডিছএডভান্টেজো কিছুমান আছে ডিছএডভান্টেজটো সুধিব ঠিক আছে যিমান সুধিবলগীয়া বস্তু আছে চব এইটো ভিডিঅ'তে পাই যাব চ' ডিছএডভান্টেজ অফ ডেম কি প্ৰথমটো কথা ছ'চিয়েল প্ৰব্লেম ডিউ টু দ্য কনষ্ট্ৰাকশ্যন অফ হাই ৰেজ ডেম এ লাৰ্জ নাম্বাৰ অফ হিউমেন ছেটেলমেণ্ট অৰ ভিলেজ এতিয়া কোনোবা এটা জেগাত যদি ডেম বনাব লাগে তো লাৰ্জ এৰিয়া এটা তাহাঁতে কি কৰিব লাগিব সেইটো জেগাৰ মানুহখিনি আঁতৰাব লাগিব তেতিয়াহে তাত ডেম বনাব পাৰিব ঠিক আছে তো যিমান সেই গাঁও মানুহখিনি আছে সেইখিনি চবকে তাৰপৰা আঁতৰাবই লাগিব a number of human settlement are submerged in the water of large river formed by the dam and many people are rendered homeless homeless হৈ যায় আৰু তাৰ ওচৰ পাছত যিবিলাক মানুহ থাকিও যায় তাহাঁতৰ কি হ'ব বানপানী হৈ যাব ঠিক আছে ফ্লাড হৈ যাব তাহাঁতৰ কাৰণে দিছ ক্ৰিয়েটছ এ ছ'চিয়েল প্ৰব্লেম তো এইটো এটা সামাজিক প্ৰব্লেম এটাটো ক্ৰিয়েট কৰে ঠিক আছে তাৰপিছত এনভাইৰমেণ্টেল প্ৰব্লেম কি আহে চোৱা মানে এনভাইৰমেণ্টৰ কি লছ হয় এটা কনষ্ট্ৰাকশ্যন অফ হাই ৰেজ ডেম অন দ্য ৰিভাৰ্ছ কণ্ট্ৰিবিউট টু ডিফৰেষ্টেশ্যন তাৰ সেইটো এৰিয়াৰ গছ গছনিখিনি কাটিবলগীয়া হৈছে আমি যোনটো কথা পাতি আছোঁ আল্টিমেটলি সেইটোৱে যদি কৰিবলগীয়া হৈছে কি ফাইদা ঠিক আছে এণ্ড লছ অফ বায়'ডাইভাৰ্চিটি চোৱা ডিফৰেষ্টেশ্যন হ'লেতো বায়'ডাইভাৰ্চিটি লছ হ'বই অলপ আগত ডিছকাছ কৰিলোঁ দিছ ইজ বিকজ এ ভাষ্ট ভেৰাইটি অফ ফ্ল'ৰা এণ্ড ফ'না প্লেণ্টছ এণ্ড এনিমেলছ গেট ছাবমাৰ্জড ইন দ্য ৱাটাৰ অফ লাৰ্জ ৰিভাৰ ফৰ্মড বাই দ্য ডেম এণ্ড ডিষ্টাৰ্ব দ্য ইক'লজিকেল বেলেঞ্চ তো ইমানে পানী গোট খাই যায় সেই পানীখিনিৰ কাৰণে সেইটো এৰিয়াত যিমান গছ গছনি আছে গোটেইখিনি কি হয় মৰি যায় ঠিক আছে এইটো হৈ গ'ল ডিফৰেষ্টেশ্যনৰ এটা লছ এটা আহে এনভাইৰমেণ্টেল প্ৰব্লেমৰ আণ্ডাৰত পঢ়িলোঁ ঠিক আছে তাৰপিছত ইকনমিক পইচাৰ ক্ষেত্ৰৰ পৰা কিবা এটা প্ৰব্লেম হয় ডেট ইজ চাম পিপল চে ডেট দ্য কনষ্ট্ৰাকশ্যন অফ হাই ৰেজ ডেম ইনভলভ দ্য স্পেণ্ডিং অফ এ হিউজ এমাউণ্ট মানে বহুত বেছি পইচা লাগে মাল্টি ক্ৰ'ৰ প্ৰজেক্ট আৰু মানে তেনেকুৱা টাইপৰ পাব্লিক মানি উইদাউট দ্য জেনেৰেশ্যন অফ প্ৰপৰ্চনেট বেনিফিট মানে যিমানটো পইচা খৰচ কৰি দিয়া হয় ন সিমানটো মানে লাভ নহয়গৈ মানে ঠিক আছে তো পইচাটো চাবলৈ গ'লে বহুত অভাৰ হৈ যায় মানে ঠিক আছে অ'কে তো সেইটো কাৰণে মানে ইকনমিক প্ৰব্লেম এটাটো হয় মানে ঠিক আছে okay so forest আৰু so water harvesting to চাওঁ so forest কি হয় forest are important renewable nature resource dominated mainly by trees forest বেছিভাগ ট্ৰীয়ে থাকে forming a sort of canopy they are essential for the ecology canopy মানে কি গছ গছনি এনেকৈ একেলগতে এগালমান আছে মানে একেলগত জোট খাই আছে group of trees মানে they are essential for the ecological balance of all ecological balance maintain কৰিবলৈ forestটো বহুত এটা important part হয় they maintain the biological ইক'চিষ্টেম তাহাঁতে কি কৰে ইক'চিষ্টেমটো মেইনটেইন ৰাখে তাৰপিছত আহিল ৱাটাৰ হাৰ্ভেষ্টিং মানে কি ৱাটাৰ হাৰ্ভেষ্টিঙৰ কি এইমটো কি aim is to develop primary resource of land and water and to produce secondary resource of plants and animals for use in a manner which will not cause ecological water harvesting বেলেগে কোনো আমি ৱাটাৰটো ষ্ট'ৰ কৰি ৰখাটো ঠিক আছে ৱাটাৰ ষ্ট'ৰিংটোকে কয় কেনেকৈ আমি মানে ৰেইন ৱাটাৰটো আমি কনজাৰ্ভ কৰিব পাৰোঁ সেইটোৱে মানে ঠিক আছে ৱাটাৰ ষ্ট'ৰিংটোৰ ওপৰত aim is to develop primary resources of land and water and to produce secondary resources of plants and animals for এইটো ডেফিনেশ্যনো নালাগে লিখিবলৈ তোমালোকে ৱাটাৰ হাৰ্ভেষ্টিং তোমালোকে বেলেগকৈ ডেফিনেশ্যন এটা কৰি ল'বা ঠিক আছে এইটো ভাল নহয় ডেফিনেশ্যনটো এইটো নকৰিবা তোমালোকে ডেটছ ইট ৱাটাৰ ষ্ট'ৰ কৰা মেথডছবিলাকে ঠিক আছে অ'কে ঠিক আছে এতিয়া ৱাটাৰ হাৰ্ভেষ্টিং বহুত বেলেগ জেগাত বেলেগকৈ কৰিলে মানে ৱাটাৰ ৰখা যেনেকৈ ডেম কনষ্ট্ৰাক্ট কৰাটো কথা ক'লোঁ তেনেকৈ এইটো মনত ৰাখিবা খাদিনটো কেনেকুৱা চোৱা খাদিনটো তোমালোকে পাইছা নাই খাদিনটো বৰ বেলেগকৈ এইটো তোমাৰ ইয়াত তোমাৰ এনেকৈ পানী ষ্ট'ৰ কৰে ঠিক আছে তোমালোকে বুকতো ডাইগ্ৰাম দিয়া আছে তাৰপিছত এই পানী ষ্ট'ৰ কৰাৰ পৰা কি হয় এই তলত আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰখিনি মানে ফিল আপ হৈ থাকে মানে এনেকৈ ডাঙৰ এটা মানে তোমাৰ ৱাল এটা গাঁঠি দিব ঠিক আছে তাৰপিছত যিমান পানী আছে এনেকৈ আহি থাকিব ইয়াত ঠিক আছে আহি ইয়াত ষ্ট'ৰ হৈ গৈ থাকিব এনেকৈ ইমানলৈকে ষ্ট'ৰ হৈ থাকিব ঠিক আছে এতিয়া যদি পানী বহুত বেলেগ জেগাত আদায়ো হৈ যায় এই ইয়াৰ পানীখিনি কি হয় তললৈ গুচি যায় আণ্ডাৰগ্ৰাউণ্ড আৰু আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ যোৱাৰ কাৰণে ইয়াৰ ছাইডতে ইয়াত তুমি যদি কুঁৱা এটা যদি খান্দা নহয় এই পানীখিনি মানে কি হ'ব ৱেলত আমি এনি টাইম পাই থাকিম চব জেগাত শুকাই গ'লেও বিকজ ইয়াত পানীখিনি ষ্ট'ৰ হৈ আছিলে নাই ছাৰ্ফেচৰ পৰা গোটেইটো আণ্ডাৰগ্ৰাউণ্ড গুচি গ'ল আণ্ডাৰগ্ৰাউণ্ডৰ পৰা কি হৈছে এই কুঁৱাটোলৈ আহি থাকে মানে ৰিচাৰ্জ হৈ থকা নিচিনা হয় মানে কুঁৱাটোত যদি পানী আদায় হৈ যায় ইয়াৰ পৰা মানে এনেকৈ আহি থাকিব মানে সেইটো তো খাদিন টেংক আৰু নদী এইবিলাক ৰাজস্থানৰ হয় বান্দেৰাছ আৰু তালছ মহাৰাষ্ট্ৰ
কুলছ টু হিমাচল প্ৰদেশ এটা পেৰেগ্ৰাফত দিয়া আছে, পোন জম্মু ৰিজন, ইৰিছ বা টেংক তামিলনাডু এইবিলাকত, ঠিক আছে। বেইলিছটো এটা অল্ড মেথড অফ ৱাটাৰ হাৰ্ভেষ্টিং ক'ত হয়, এইটো দিল্লীৰ হয়, ঠিক আছে। দিছ টেকনিক আৰ লোকেল স্পেচিফিক টু এনচিয়ৰ দ্য মিছ মেনেজমেণ্ট এণ্ড অভাৰ এক্সপ্লইটেশ্যন অফ দিছ ৰিচোৰ্চেছ। এইটো ইমান কৰিব নালাগে, তোমাৰ বুকত নাই, ঠিক আছে। চ' খাদিন আৰু টেংকৰ কথা হৈ গ'ল, ৰাজস্থানত পোৱা যায়, আৰু এইটো মনত ৰাখিবা কুল টু হিমাচল প্ৰদেশত পোৱা যায় বুলি। অ'কে, নেক্সট আহি গ'ল তোমাৰ ৱাটাৰ হাৰ্ভেষ্টিঙৰ তেতিয়াহ'লে এডভান্টেজখিনি কি? অভিয়াছলি এডভান্টেজটোতো আছেই, হয়নে নহয়? চ' ৱাটাৰ হাৰ্ভেষ্টিং ছিষ্টেমত কি হয়, আমি এনেকুৱাকৈ ষ্ট'ৰ কৰোঁ পানীখিনি। এতিয়া চোৱা, ৰিভাৰটোতো পানী থাকে, ৰিভাৰৰ পানীখিনিতো শুকাই যায় কাৰণ এভাপৰেট হয়, কিন্তু আমি ৱাটাৰ হাৰ্ভেষ্টিংটোত কি হয়, এনেকুৱাকৈ কৰোঁ যাতে বস্তুটো ওপৰৰ পৰা ঢাক খাই থাকে, মানে এভাপৰেট যাতে নহয়। যেনেকৈ এতিয়া ৰিচাৰ্জ ৱেলছ এণ্ড মইশ্চাৰ ফৰ ভেজিটেশ্যন। চোৱা, এতিয়া ৰিচাৰ্জ ৱেলৰ কথাটো পাতিলোঁ নহয়, ইয়াত ছাপ'জ কুঁৱা এটা আছে, ঠিক আছে, আৰু এই কণত মই কি কৰিলোঁ, এইটো ছাপ'জ এইটো মাটি ন, এইটো মাটি হয়, ঠিক আছে, এইটো মাটি হয়, আৰু ইয়াত মই কুঁৱাটো খান্দি থৈছোঁ, আৰু ইয়াত মই কি কৰিছোঁ, ডাঙৰ ৱাল এটা কনষ্ট্ৰাক্ট কৰি থৈছোঁ, ইয়াত পানীখিনি আহি ষ্ট'ৰ হৈ গৈছে যেনিবা এই পিনৰ পৰা, ঠিক আছে। তো এই পানীখিনি ইয়াৰ পৰা কি হৈছে, আণ্ডাৰগ্ৰাউণ্ড গুচি যায়। আণ্ডাৰগ্ৰাউণ্ড গুচি যোৱাৰ লগে লগে কি হৈ যায়, ৰিভাৰটো নাই ন বস্তুটো, আণ্ডাৰগ্ৰাউণ্ড মাটি তললৈ গুচি গ'ল। মাটি তললৈ যোৱাৰ কাৰণে কি হ'ল, এইটো বস্তুটো মহ চপাও বাচি গ'ল, মহে ইয়াত কণী পাৰিব নোৱাৰে, বা বস্তুটো কি হ'ল, এভাপৰেটো নহয়, বিকজ ছানলাইটৰ কণ্টেক্টত ডাইৰেক্ট নাই, তো বস্তুটো মাটিৰ ভিতৰত সোমাই আছে। আৰু ইয়াৰ পৰা লাহে লাহে অলপ অলপকৈ কি হ'ব, এই কুঁৱাবিলাকত ফিল আপ হৈ থাকিব, যাতে কুঁৱা পানীখিনি এনি টাইম আমি খাই থাকিব পাৰোঁ, মানে সেইটো মানে বস্তু। চ' ডাজ নট প্ৰভাইড ব্ৰিডিং গ্ৰাউণ্ড ফৰ মস্কুইটো, সেইটো ক'লোঁ মই এতিয়া। ৰিচাৰ্জ ৱেল, মানে ইয়াৰ পৰা পানীখিনি আহি কুঁৱাত সোমাই থাকে আৰু ৰিচাৰ্জ কৰি থাকে মানে। গ্ৰাউণ্ড ৱাটাৰ ইজ প্ৰটেক্টেড ফ্ৰম কণ্টামিনেশ্যন বাই হিউমেন এণ্ড এনিমেল ৱেষ্ট। এতিয়া ইয়াত চোৱা, তুমি আহি পিনি ডাইৰেক্ট যেনেকৈ গংগা নদীখন আমি আজি লেতেৰা কৰি পেলাইছোঁ, হয়নে নহয়? তো এই মাটিৰ আণ্ডাৰগ্ৰাউণ্ডত থকা পানীখিনি আমিতো লেতেৰা কৰিব নোৱাৰোঁ, হয়নে নহয়? সেইবুলি আৰু তোমালোকে যদি এনি টাইম ইয়াতে যদি লেতেৰা ডাম্প কৰি থাকা, তাৰ কাৰণে অলপতো গ্ৰাউণ্ড ৱাটাৰ এফেক্ট হ'বই, কিন্তু তুমি ডাইৰেক্ট ইয়াত তুমি কিবা লেতেৰা পেলাব পাৰিবা নেকি? নোৱাৰা, বিকজ বস্তুটো কি হৈছে, পানীখিনি মাটিৰ তলত সোমাই আছে। তো ৱাটাৰ পলিউশ্যনটো কি হয়, মানে পানীটো বেয়া কৰি দিয়ে, হয় নহয়? দ্য পলিউশ্যন অফ ৱাটাৰ ইজ কজ বাই দ্য ডাম্পিং অফ আনট্ৰিটেড চুৱেজ। এতিয়া চোৱা, ফৰ এক্সাম্পল, ইয়াত তোমাৰ পানী আণ্ডাৰগ্ৰাউণ্ডত পানী সোমাই আছে, ঠিক আছে, মানে মাটিৰ তলৰ কথা পাতি আছোঁ, আৰু এই এৰিয়াটোত তুমি আহি সদায় কি কৰিছা, লেতেৰা পেলাই আছা। তো এই লেতেৰা পেলোৱাৰ কাৰণে এই এৰিয়াটোৰ পানীখিনিতো বেয়া হৈ যাব, হয়নে নহয়? তো সেইটোকে কৈছোঁ আমি ৱাটাৰ পলিউশ্যন, ঠিক আছে। অ'কে, দ্য কণ্টামিনেশ্যন অফ ৰিভাৰ ৱাটাৰ কেন বি ইউজুৱেলি ফাউণ্ড ফ্ৰম টু ফেক্টৰ, দ্য প্ৰেজেঞ্চ অফ কলিফৰ্ম বেক্টেৰিয়া। এতিয়া চোৱা, এইটোত হৈ গ'ল আমি আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰ কথা পাতিলোঁ, এইটো হৈ গ'ল তোমাৰ ৰিভাৰ ৱাটাৰ পানীখিনি কেনেকৈ বেয়া হৈছে, কলিফৰ্ম বেক্টেৰিয়াৰ পৰা বেয়া হৈছে, ঠিক আছে। কলিফৰ্মটো এটা বেক্টেৰিয়া হয়, যোনটো হিউমেনৰ ইণ্টেষ্টাইনত পোৱা যায়। তাৰপিছত মেজাৰমেণ্ট অফ pH অফ ৰিভাৰ ৱাটাৰ, এইটোতো হৈ গ'ল তোমাৰ কেনেকৈ মেজাৰ কৰিম, ঠিক আছে। এতিয়াৰ পইণ্ট নহয়, টু ফেক্টৰ্ছ নহয়, টু ফেক্টৰ্ছ নালাগে, এইটো ফেক্টৰ্ছে নালাগে। ফাউণ্ড ফ্ৰম দ্য প্ৰেজেঞ্চ অফ কলিফৰ্ম বেক্টেৰিয়া ইন, আচ্ছা, কণ্টামিনেশ্যন, আচ্ছা, ৱেইট, মানে ৰিভাৰৰ পানীখিনি কিমান লেতেৰা হৈছে আমি কেনেকৈ গম পাম, সেইটো কথা। কিমান লেতেৰা হৈছে আমি কেনেকৈ গম পাম? এক নম্বৰটো, তাত যদি কলিফৰ্ম বেক্টেৰিয়া প্ৰেজেণ্ট থাকে, গম পাম যে ইয়াৰ পানীখিনি লেতেৰা। 2 নম্বৰ কি, pH, তাৰ pHটো যদি বহুত কম থাকে, তেতিয়াও গম পাম যে ৰিভাৰ পানীখিনি কি হয়, লেতেৰা হয়, ঠিক আছে। দুটা পইণ্ট আছে, দুটা পইণ্টৰ থ্ৰু দি আমি গম পাম যে এইটো পানী লেতেৰা নে চফা, ঠিক আছে। এতিয়া সেই লেতেৰা যিটো গংগা ৰিভাৰ আছিলে, সেই গংগা ৰিভাৰটোকে চফা কৰিবলৈ গংগা একশ্যন প্লেন আহিলে, GAP বুলি কয়। ইয়াৰ মাল্টিপল কুৱেশ্যন আহে, ঠিক আছে, মাল্টিপল চইচ কুৱেশ্যনত আহে। তো গংগা একশ্যন প্লেনটো এটা মাল্টি ক্ৰ'ৰ প্ৰজেক্ট হয়, 1985ত আহিলে, গংগাৰ পানীখিনি ঠিক কৰিবলৈ মানে। অ'কে, পলিউশ্যন লোড অফ ৰিভাৰ গংগা বাই মোৰ দেন 75%, আমি মানে পলিউশ্যনটো যাতে কমাব পাৰোঁ, মানে গংগাৰ পলিউশ্যনটো আমি কমাই দিবলৈকে মানে গংগা একশ্যন প্লেনটো আহিছিলে। চ' দ্য ৱাটাৰ কোৱালিটি হেজ বিন টেষ্টেড ফ্ৰম টাইম টু টাইম বাই চেকিং কলিফৰ্ম। চোৱা, পানীটো লেতেৰা নে চফা কেনেকৈ চেক কৰিম বুলি কৈছোঁ, কলিফৰ্ম বেক্টেৰিয়াটো চাই পিনি চেক কৰিবা, আৰু নহ'লে pH চেক কৰিবা, ঠিক আছে। চ' একৰ্ডিং টু এ ছাৰ্ভেটো কণ্ডাক্ট কৰি পালে এইবিলাকৰ ওপৰত ইমান নুসুধিব পাৰে, এইবিলাক নালাগে, ঠিক আছে। তো মানে কিমান বেক্টেৰিয়া পোৱা গ'ল, সেইটো মানে ইয়াৰ নাম্বাৰটো MPN ফুল ফৰ্ম সুধিলে লিখি দিব, মষ্ট প্ৰবেবল নাম্বাৰ, মানে কিমান কলিফৰ্ম বেক্টেৰিয়া তাত পোৱা গ'ল মানে, ঠিক আছে। অ'কে, সেইটো ছাৰ্ভে কৰিছিলে, ইমান দৰকাৰ নাই। মেইন দৰকাৰ কি, গংগা একশ্যন প্লেনটো কি হয়, কেলৈ আহিছিলে, কেতিয়া আহিছিলে, সেইবিলাক বেছি ইম্পৰ্টেণ্ট হয়, ঠিক আছে। এতিয়া আহি গ'ল তোমাৰ এডভান্টেজেছ অফ ৱাটাৰ ষ্ট'ৰ্ড ইন দ্য গ্ৰাউণ্ড। মই পাতিলোঁৱে বহুতখিনি কথা, আমি আণ্ডাৰগ্ৰাউণ্ড ৱাটাৰৰ এডভান্টেজ কি আছে, তো ইয়াত আৰু কেইটামান পাতি লওঁ। চ' দ্য ৱাটাৰ ষ্ট'ৰ্ড ইন দ্য গ্ৰাউণ্ড ডাজ নট এভাপৰেট, প্ৰথম পইণ্ট, এভাপৰেট নহয়, ঠিক আছে। 2 নম্বৰ পইণ্ট, দ্য ৱাটাৰ ষ্ট'ৰ্ড ইন দ্য গ্ৰাউণ্ড স্প্ৰেড আউট টু ৰিচাৰ্জ ৱেল, সেইটো ডিছকাছ কৰিলোঁ নে। ইয়াত যদি ৱেল এটা থাকে, তাক ধুনীয়াকৈ পানীখিনি এনেকৈ আহি থাকিব, মানে ৱেলটো কি কৰিব, ৰিচাৰ্জ কৰি থাকিব, এণ্ড প্ৰভাইডছ মইশ্চাৰ ফৰ ক্ৰপছ অভাৰ এ ৱাইড এৰিয়া। ফৰ এক্সাম্পল, এইটো লেণ্ডত তুমি খেতি কৰিবা, আৰু ইয়াৰ তলতে যেনিবা তোমাৰ
পানী ঢেৰ আছে, ঠিক আছে। এই পানীটোৰ কাৰণে কি হ'ব, এই প্লেণ্টখিনিত অলপ অলপ পানী পাই থাকিব নাই য'ত তুমি খেতি কৰিবা, ঠিক আছে। তো মইশ্চাৰটো এনি টাইম ইয়াত মেইনটেইন থাকিব, মানে সেই লেণ্ডটো শুকাই নাযায় মানে, ঠিক আছে। তাত তুমি ধুনীয়াকৈ খেতি কৰিব পাৰিবা। সেইকাৰণে নদীৰ ছাইডত, নদীৰ কিনাৰত তোমাৰ খেতিটো ভালকৈ হয় মানে, ঠিক আছে, বিকজ তাত পানীটো ধুনীয়াকৈ পোৱা যায়। চ' দ্য ৱাটাৰ ষ্ট'ৰ্ড ইন দ্য গ্ৰাউণ্ড ডাজ নট প্ৰমোট দ্য ব্ৰিডিং অফ মস্কিটো, একেটা পইণ্টে হয়। দ্য ৱাটাৰ ষ্ট'ৰ্ড ইন দ্য গ্ৰাউণ্ড ইজ প্ৰটেক্টেড ফ্ৰম কণ্টামিনেশ্যন বাই হিউমেন এণ্ড এনিমেল ৱেষ্ট, একেটা ছেইম পইণ্টে হয়, ঠিক আছে। অ'কে, লাষ্ট আহি গ'ল তোমাৰ কোল এণ্ড পেট্ৰলিয়াম। অ'কে, কোল এণ্ড পেট্ৰলিয়াম আছে, তাৰপিছত আছে তোমাৰ ইয়ালৈকে খতম, ঠিক আছে, আৰু নাই। চিপকো মুভমেণ্টটো পঢ়িলোৱে, গাৰৱাল আৱেৰ দ্য পিপল অফ ক্লেছ দ্য ট্ৰিছ, এইটো চাই ল'ব, য়েছ, ঠিক আছে। চিপকো মুভমেণ্টটো পঢ়িলোঁ, সেইটোৱে হ'ব। বাকী তোমালোকে লেচন পঢ়িবাই ন, লেচনৰ মানে গোটেইখিনি কভাৰ হৈ আছে। লেচনত পঢ়ি পিনি মিলাবা। বাই চান্স যদি এটা লাইন থাকি গৈছে তোমালোকে তাত আণ্ডাৰলাইন কৰি ল'বা বুকত, ঠিক আছে। আৰু যদি মাৰ্কছৰ পাৰ্পজত পঢ়িছা অকল, ইয়াৰ পৰা এনাফ কুৱেশ্যন বনি যাব। আৰু যদি পূৰা কমপ্লিট কৰিম ভাবিছা, এটাও লাইন এৰিব মন যোৱা নাই, তেতিয়া তোমালোকে এবাৰ ছেটিছফেকশ্যনৰ কাৰণে চেপ্টাৰটো পঢ়িব পাৰা ভালকৈ, ঠিক আছে। যোনবিলাক কভাৰ নাই মানে আণ্ডাৰলাইন কৰি দিবা তাত বুকত মানে, ঠিক আছে। অ'কে, চ' এতিয়া আমি এইটো ডিছকাছ কৰি নপতকৈ লাষ্ট টপিক, ডেট ইজ কোল এণ্ড পেট্ৰলিয়াম কনজাৰ্ভেশ্যন। কয়লা আৰু পেট্ৰলটো আমি কনজাৰ্ভেশ্যনৰ ওপৰত কথা পাতোঁ, ঠিক আছে। কোল এণ্ড পেট্ৰলিয়াম আৰু ফচিল ফিউল ফাউণ্ড ইন আৰ্থ ক্ৰাষ্ট, দে আৰ নন ৰিনিউৱেবল। নন ৰিনিউৱেবল মানে কি, এক্সহষ্টিবল, ঠিক আছে, যোনটো মানে খতম হৈ যাব, ঠিক আছে। নন ৰিনিউৱেবল মানে কোনটো, যোনটো ইউজ কৰাৰ পিছত আকৌ বনি নাযায়, খতম হৈ যাব, ঠিক আছে। কোল ইজ এ কম্বাষ্টিবল ফচিলাইজড ৰক, এইটো এটা পাথৰৰ নিচিনা হয়। ডেৰাইভড ফ্ৰম এ লাৰ্জ একুমুলেশ্যন অফ প্লেণ্ট ৰিমেইনছ, মানে গছ গছনি যিবিলাক মৰি যায় বা এনিমেলছ মৰি যায়, মৰাৰ পিছত কি হয়, তলত পোত খাই যায় নে নাযায়, তো সেইবিলাক বহুত বছৰৰ পিছত কি হয়, কয়লা বনি যায়। কোল ইজ ইউজ ফৰ কুকিঙৰ কাৰণে ইউজ কৰে, হিটিঙৰ কাৰণে ইউজ কৰে, ইণ্ডাষ্ট্ৰিত ইউজ কৰে, থাৰ্মেল পাৱাৰ প্লেণ্ট য'ত ইলেক্ট্ৰিচিটি জেনেৰেট কৰে তাত ইউজ কৰে, আগতে ৰেলৱেটো ইউজ কৰিছিলে, ঠিক আছে, বহুত জেগাত ইউজ কৰে। পেট্ৰলিয়াম কি হয়, আনাডাৰ ফচিল ফিউল, লিকুইড অইল হয় এইটো এটা। ইট হেজ বিন ফৰ্ম ইন দ্য পাষ্ট এবাউট 10 to 20 crore years, দেখিছা কিমান পুৰণা পিছত বনে, প্লেণ্ট আৰু এনিমেলৰ পৰাই বনে এইটো, ঠিক আছে, একেটাই। অকাৰ ইন দ্য ফৰ্ম অফ মিনাৰেল অইল ইন ছেডিমেণ্টেৰী ৰকছ, এই ৰকটোৰ নাম মনত ৰাখিবা, ঠিক আছে, ছেডিমেণ্টেৰী ৰকছত পোৱা যায়। পেট্ৰলিয়াম ইজ মেইনলি ইউজ এছ ফিউল ফৰ ট্ৰান্সপৰ্টত ইউজ কৰে, এগ্ৰিকালচাৰ অপাৰেশ্যনবিলাকত ইউজ কৰে, জেনেৰেটৰত ইউজ কৰে, এণ্ড চাম ইণ্ডাষ্ট্ৰি। ক'ত ক'ত ইউজ কৰে তোমালোকে জানাই পেট্ৰলিয়ামটো, ঠিক আছে। এতিয়া আহি গ'ল তোমাৰ কি আছিলে, ফচিল ফিউল কেনেকৈ কনজাৰ্ভ কৰিম, ঠিক আছে। চ' মেথডছ অফ কনজাৰ্ভেশ্যন অফ ফচিল ফিউল। নম্বৰ 1 ইজ বাৰ্নিং অফ কল কজেছ এয়াৰ পলিউশ্যন। Thus, direct use of coal for the purpose or burning should be avoided. Coal may be converted into liquid fuel and compressed natural gas through coal gasification. তো আমি কয়লটো ডাইৰেক্ট নজ্বলাই পিনি, বিকজ ডাইৰেক্ট জ্বলালে এয়াৰ পলিউশ্যন ক্ৰিয়েট কৰে, ঠিক আছে। সেইকাৰণে ডাইৰেক্ট নজ্বলাই পিনি আমি কি কৰিব পাৰোঁ, তাক আমি CNG ফৰ্মত কনভাৰ্ট কৰি ল'ব পাৰোঁ, ডেট ইজ কম্প্ৰেছড নেচাৰেল গেছ, কোল গেছিফিকেশ্যন কৰি পিনি, ঠিক আছে। Techniques should be developed to recover maximum fuel that lies in deep mines and wells. Wastage during extraction transportation should be avoided. চোৱা, এইটো এৰিয়াত তলত যিমান ফচিল ফুল পোৱা যায়, গোটেই ফচিল ফিউলখিনি আমি যাতে ধুনীয়াকৈ উলিয়াই চুচি পাচি উলিয়াই আনিব পাৰোঁ, মানে সেইটোৰ ওপৰত আমি ফ'কাছ কৰিবলৈ কৈছে। মেক্সিমাম ফচিল ফিউল যাতে উলিয়াব পাৰোঁ, ঠিক আছে। ডিপ মাইন্স মানে তেনেকুৱা টেকনিক আমি ডেভেলপ কৰিবলৈ কৈছে, তেনেকুৱা মেচিন ডেভেলপ কৰিবলৈ কৈছে। আৰু যেতিয়া আমি ট্ৰান্সপৰ্ট কৰোঁ ফচিল ফিউলখিনি, যাতে আমি ৱেষ্ট নহয় ট্ৰান্সপৰ্ট কৰোঁতে, ঠিক আছে। both oil well and coal mine are prone to catch fire. যিমান তোমাৰ কয়লা এৰিয়া আছে বা পেট্ৰলৰ এৰিয়া আছে, সেইটো কি হয়, তোমাৰ তাত জুই লগা চান্স বেছি থাকে। চ' ঠিক আছে, therefore this should be well protected from fire to avoid wastage, pollution and loss of life and property. এতিয়া যদি ছানলাইটো যদি পৰি যায় জ্বলি যাব ন, therefore তাক আমি ধুনীয়াকৈ মাটিৰ তলতে মানে ধুনীয়াকৈ প্ৰটেক্টেড থাকিব দিব লাগে, ঠিক আছে। বা এনেকৈ আনিলেও আমি ধুনীয়াকৈ ঢাকি থ'ব লাগে মানে। অভাৰ কনজাম্পশ্যন অফ অইল ইন অট'মোবাইল, আমি বাইক চাইকত বা গাড়ীত আমি বহুত বেছি অভাৰ কনজাম্পশ্যন যদি কৰোঁ, সেইটো মানে চেক কৰিবলৈ কৈছে মানে অকণমান, আমি বেছি অভাৰ কনজিউম কৰিছোঁ নেকি মানে। উই মাষ্ট ছেভ অইল ফৰ ফিউচাৰ ইউজ বিকজ অনলি এ ফিউ ইয়াৰ্ছ আৰ লেফ্ট ফৰ ইটছ ডিপ্লেশ্যন। চোৱা, কয়লা আৰু পেট্ৰল বহুত সোনকালে খতমেই হ'বলৈ হৈছেগৈ মানে, আৰু বেছি নাইগৈ মানে, সেইটো কথা কৈছে। সেইটো কাৰণে আমি কমাই ইউজ কৰিব লাগে যাতে নেক্সট জেনেৰেশ্যনো পায়, আৰু নহ'লে অল্টাৰনেটিভ বিচাৰিব লাগিব, ঠিক আছে। অল্টাৰনেটিভ চ'ৰ্চেছ অফ এনাৰ্জি বিচাৰিব লাগিব, চাচ এছ হাইড্ৰ ইলেক্ট্ৰিক, এতিয়া পানীৰ পৰা যিটো ইলেক্ট্ৰিচিটি জেনেৰেট হোৱা, নিউক্লিয়াৰ, ছ'লাৰ, এতিয়া বহুত টাইপৰ আহি গ'ল ন, উইণ্ড পাৱাৰ, বায়'গেছ, এইবিলাক আমি এনকাৰেজ কৰিব লাগে মানে নিজকে, যে আমি অল্টাৰনেটিভ চ'ৰ্চলৈ মুভ অন কৰিব লাগে, ঠিক আছে। অ'কে,
আহি গ'ল তোমাৰ লাইফত আমি এনাৰ্জি ৰিচোৰ্চেছখিনি কনজাৰ্ভ কেনেকৈ কৰিব পাৰোঁ একদম চিম্পল পইণ্ট আছে ভালকৈ চাবা ইলেক্ট্ৰিচিটি কনজাৰ্ভ কৰিব পাৰোঁ বাট নট ইউজিং হেণ্ড নট ৰিকুৱাৰ যেতিয়া আমি নালাগে তেতিয়া আমি ফেনটো অফ কৰি ৰাখিব পাৰোঁ তেনেকুৱা টাইপৰ ইউজ এনাৰ্জি এফিচিয়েণ্ট ইলেক্ট্ৰিকেল এপ্লায়েঞ্চেছ টু ছেভ ইলেক্ট্ৰিচিটি এতিয়া ছাপ'জ এতিয়া আজিকালি ফেন এখন আহিছে যোনটো মতে তোমাৰ ইলেক্ট্ৰিচিটিটো কমকৈ খায় তো সেই কমকৈ খোৱা ইলেক্ট্ৰিচিটিটো কমকৈ ইলেক্ট্ৰিচিটি কনজিউম কৰা ডিভাইচ আমি ইউজ কৰিব লাগে যাতে আমি বচাব পাৰোঁ ইউজ প্ৰেছাৰ কুকাৰ ফৰ কুকিং ফুড প্ৰেছাৰ কুকাৰ ইউজ কৰিব লাগে ফুড কুকিং কৰিবলৈ ইউজ চ'লাৰ কুকাৰ্ছ ছানলাইটৰ থ্ৰুদি যিটো কুকাৰ চলে মানে সেইটো ইউজ কৰিব কৈছে ৰেডাৰ দেন ইলেক্ট্ৰিচিটি বা এনেকৈ ফিউল জ্বলোৱাতকৈ ঠিক আছে এনকাৰেজ দ্য ইউজ অফ বায়'গেছ এজ ডমেষ্টিক ফিউল আৰু ডমেষ্টিক ফিউল হিচাপে আমি বায়'গেছ যিটো গোবৰৰ পৰা যিটো গেছ ওলায় সেই গেছটো ইউজ কৰিবলৈ কৈছে মানে আমাক ঠিক আছে আৰু অ'কে সেইকেইটা হৈ গ'ল আমাৰ লিখিব পাৰিব মানে এইকেইটা 5টামান পইণ্ট আছে ফিউল এফিচিয়েণ্ট মটৰ ভেহিকল শ্বুড বি ডিজাইন মানে এনেকুৱা মটৰ ভেহিকল বনাব লাগে যোনে ফিউলটো কমপ্লিট মানে ইউজ কৰিব পাৰে এনেকুৱা নহয় যে পূৰা ধোঁৱা ওলাইছে আৰু আধা জ্বলিছে আধা ধোঁৱাতে ৱেষ্ট হৈ গৈছে তেনেকুৱা নহয় আমি মটৰ ভেহিকলটো ভাল তেনেকুৱা হ'ব লাগে মানে যাতে ফিউলটো যিমান ভৰাইছোঁ কমপ্লিট ইউজ হৈছে যাতে অ'কে So management of natural resources is needed for conservation of natural resources. There are national and international law. তো এই natural resources খিনি মেনেজ কৰিব লাগে ল কিছুমান বনোৱা হৈছে নেশ্যনেল আৰু ইণ্টাৰনেশ্যনেল ঠিক আছে অ'কে এইটা হৈ গ'ল এইকেইটা আমি ডিছকাছ কৰিলোঁ গংগা একশ্যন প্লেনৰ কথা ডিছকাছ কৰিলোঁ দেন নেশ্যনেল এৱাৰ্ড ফৰ কৰ্ডিং চাৰ্ভিচ কণ্ডাক্টেড হৈ গ'ল তাৰপিছত আহি গ'ল তোমাৰ নেশ্যনেল এৱাৰ্ড ফৰ ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন ইন দ্য in the memory of Amrita Devi Bishnoi who has lost her protection in Khejri trees in Rajasthan আচ্ছা এইটো ডিছকাছ কৰিলোঁ ন ঠিক আছে নেশ্যনেল ইণ্টাৰনেশ্যনেল ল কিহৰ কাৰণে আছে এনভাইৰনমেণ্ট প্ৰটেক্ট কৰিবলৈ তাৰপিছত আহি গ'ল তোমাৰ গংগা একশ্যন প্লেন গংগাটো প্ৰটেক্ট কৰিবলৈ তাৰপিছত গ'ল নেশ্যনেল এৱাৰ্ড ফৰ ৱাইল্ড লাইফ কনজাৰ্ভেশ্যন ইয়াত কি আহিলে যোনে কনজাৰ্ভ কৰিব তাক মানে এৱাৰ্ড দিব এইকেইটা কথা আমি ডিছকাছ কৰিলোৱে হয়নে নহয় তো এইকেইটাতো আমি পঢ়িলোঁ ঠিক আছে গোটেইখিনি টপিক কভাৰ কৰিলোঁ তোমালোকে ইয়াত বহুত ধুনীয়াকৈ ডেফিনেশ্যন পইণ্ট ৱাইজ নোটছখিনি বনোৱা আছে সেইখিনি কপিত লিখি ল'বা আৰু মেমৰাইজ কৰি পিনে আৰামছে এক্সামত লিখি আহিব পাৰিবা ঠিক আছে তাৰপিছত বুকছ পঢ়ি ল'বা আৰু কি কৰিবা বুকছ পঢ়ি ল'বা আৰু এক্সাৰচাইজ কুৱেশ্যন আনচাৰখিনিৰ পৰা চাই ল'বা মোৰ দেন এনাফ আৰু একো কৰিব নালাগে ঠিক আছে অ'কে থেংক ইউ ভেৰি মাছ